আৰু কোনোবা আহিব আছে নেকি লগৰ আগফালে যাওঁ মানে কাবালে এৰি থৈ দিছে নালাগে হ'ব সেই এচিৰ ওচৰত বহিছে নেকি সিহঁতি গম পাইছোঁ মোলৈ ফেন চেন একো নপৰে ইয়াত সেইখন উৰুৱাই নিব এইফালে নালাগে দেই চুলি ইফাল ইফাল হৈ যাবগৈ অনুকূল হ'ল ষ্টাৰ্ট হ'ল অ'কে গুড আফটাৰনুন আশা কৰোঁ চব ভালে আছে পৰীক্ষা নিচে আহি পালেহি চবে ফৰ্ম ফিল আপ কৰিলে চাগে অ'কে চ' আজি আমি ক্লাছটোত স্কিমছ এণ্ড প্ৰজেক্টছ অফ আছাম পাৰ্ট 2 ল'ম আগৰ আমি মাৰ্চত মনত আছে চাগে যিসকলে চাইছিলে পাৰ্ট 1 আছিলে আৰু ৰিচেণ্টলি ইন নিউজ মই আগতেও কৈছোঁ যে ইয়াৰ চ'ৰ্চটো নিউজ পেপাৰ্ছ PIB চেণ্টিনেল আছাম ট্ৰিবিউন আৰু অসম বাৰ্তা সেইখিনি আছে আৰু CMO টুইটাৰ হেণ্ডেলটোৰ পৰা মই লৈছোঁ যিখিনি আমি কিছুমান নিউজত নাপাওঁ তো তাৰ পৰা মই বিচাৰি আনিছোঁ তো ৰিচেণ্টলি নিউজ পাৰ্ট 2 পাৰ্ট 1টো যিসকলে চোৱা নাই ইউটিউবত অলৰেডি এভেইলেবল আছে তেখেতলোকে চাব পাৰিব ঠিক আছে চ' উইদাউট ফাৰ্ডাৰ ডিলে লেটছ মুভ টু দ্য ক্লাছ অ'কে ফাৰ্ষ্টটো আমি চাম অৰুণোদয় ঠিক আছে আৰু মই কৈ লৈছোঁ যে ইয়াত বুজাবলগীয়া একো বিশেষ বস্তু নাথাকে স্কিমছত খালি কি থাকে পৰীক্ষাত আহিব পৰা প্ৰবেবল যিবোৰ কুৱেশ্যনছ হয় লাইক স্কিমছটো কিয় ইম্পৰ্টেণ্ট হৈ পৰে কাৰণ এবাৰ আমাৰ ইলেকশ্যন ইয়েৰো যিহেতু হৈ গ'ল আৰু ভালেমানখিনি স্কিমছ নিউজত আছিলে তো সেইকাৰণে আৰু প্ৰত্যেক বছৰ আহে ন 2টা বা 3টা স্কিমছত কি হয় ইয়াত বুজাবলগীয়া একো নাথাকে ইয়াত কি হয় কিছুমান ফেক্টছ থাকে ফিগাৰ্ছ ডাটা আৰু কিছুমান এক্সেপশ্যনছ থাকে ন যিসকল নাপায় স্কিমটো বা যিসকল পায় তো এই এক্সেপশ্যনছবোৰ বা কি হয় কোনে ইমপ্লিমেণ্ট কৰিছে এই বস্তুখিনিয়ে স্কিম এটা পঢ়িলে আমি চাবলগীয়া বস্তু হয় বাকী মটিভটো কি হয় কিছুমান এক্সটেণ্ড কৰিছে নে ইয়াতে শেষ হয় সেই বস্তুখিনি আমি চাবলগীয়া হয় যেতিয়া আমি স্কিম পঢ়োঁ বাকী বেলেগ তেনেকুৱা বহুত আচৰিত বস্তু ইয়াত পঢ়িবলগীয়া নাই ঠিক আছে চোৱা অৰুণোদয় ডেছক্ৰাইব এজ দ্য ফৰমষ্ট বিড এমং দ্য অষ্টাদশ মুকুতাৰ উদ্যমীমালা এইটোত বাজেট স্পীচৰ 2021ত অনাৰেবল ফাইনেন্স মিনিষ্টাৰ তেতিয়া কোন আছিলে অজন্তা নেওগ বাইদেউ এখেতৰ দিনতে এইটো আছিলে দ্য স্কিম এনভিজেছ উইমেন এম্পাৱাৰমেণ্ট পভাৰ্টি এলিভেশ্যন আৰু ইকনমিক ইনক্লুশ্যন কোনোবা এটা লাষ্ট টাইম হয় তাৰ লাষ্ট ইয়াৰত আহিছিলে জানানে তোমালোকৰ যদি মনত আছে অৰুণোদয় ইজ এ পভাৰ্টি এলিভেশ্যন য়েছ অৰ ন' 2024ত পেপাৰখনত চাবা এই এনেকুৱাবোৰ পভাৰ্টি এলিভেশ্যন হয়নে নহয় ছ'চিঅ' ইকনমিক ইনক্লুশ্যন আৰু উইমেন এম্পাৱাৰমেণ্ট অকল আহিব পাৰে যে অকল উইমেন এম্পাৱাৰমেণ্টৰ কাৰণেহে দিছে নেকি স্কিমটো নহয় হা পভাৰ্টি এলিভেশ্যনো হয় তো আমাৰ ষ্টেটমেণ্টত যেতিয়া আমি চাওঁ তো বহুত খেয়াল ৰাখিব লাগিব আমি কাৰণ এই স্কিমছবোৰ শুনি থকা স্কিমছে আহিব এনেকুৱা নহয় যে বহুত টান আহিব কিবা বাট চ' আমি সেই ৱৰ্ডিংছবোৰ ফিগাৰ্ছবোৰ বহুত মাইনুটলি আমি চাবলগীয়া হয় যেতিয়া আমি স্কিম পঢ়োঁ তো লাইক কি ফিচাৰ্ছটো ইয়াত চোৱা 1250 পাৰ মান্থ DBT আৰু উইমেন হয় প্ৰাইমেৰী বেনিফিচিয়াৰিজ আৰু বেছড অন NFSA ডাটাবেছ নেশ্যনেল ফুড ছিকিউৰিটি এক্ট আৰু এইখিনি এই বস্তুটো নালাগে এইকেইটা চোৱা এইটো মই এইকাৰণে আনিছোঁ কাৰণ অফিচিয়েল যিটো অৰুণোদয় য'ত আছিলে তাত এই বস্তুটো আছিলে তো কেতিয়াবা আহিব পাৰে হয়তো মেডিচিনৰ কাৰণে কিমান দিয়ে সাধাৰণতে নুসুধে বাট উই নিড টু ন' ইট ঠিক আছে এইটো PDF টো মই শ্বেয়াৰ কৰি দিম তাত নোটছ লিখিব নালাগে কিবা যদি ইম্পৰ্টেণ্ট ভাবা যে মই লিখোঁ মনত নাথাকিব তেতিয়া লিখিব পাৰা ঠিক আছে একদম সৰু সুৰাকৈ যদি লিখা
এটা চোৱা এলিজিবিলিটিটো এইটো জানাই বেনিফিচিয়াৰী আণ্ডাৰ নেশ্যনেল ফুড ছিকিউৰিটি এক্ট বাকি ইনক্লুজন ক্ৰাইটেৰিয়া কি হয় এনি ওৱান সেকশন উইডো বা আনমেৰিড এবাভ 45 ইয়াৰ্ছ দেই এইটো আহিব পাৰে women married or unmarried okay widow বা unmarried below 40 years হে যদি বলে অৰুণোদয় পায় গোলে স্টেটমেন্ট ভুল হল নাই তো এটো খেয়াল ৰাখিবা কাৰণ স্পেসিফিক্যালি মেনশন আছে above 45 years 45 বা 45 তকে বেছি ঠিক আছে transgender person with disability old women household with disabled elderly earning member serious diseases homeless destitute women ba antoday anna yojana beneficiary household income iman to ketaba ki hoy which of the following are not included in the Orunodoi scheme boli jodi ahe tar karone ami kungita actually include hoy ami janiba lagibo teta ami kunia nohoy gom pam right to ketaba ahe nohoy which is incorrect which is correct ahe nai to he bostu gita ami bhalke sabo lagibo ei bostu gita karon questions yar pray form hoy baki 1250 je pai sobe jane ঠিক আছে exclusions wa kun kun exclude hoy yet kiba ahibo pare lower primary teachers are eligible boli like but nohoy all levels teacher kuno na paয় কারণ আমি পরীক্ষার বহুত স্ট্রেসত থাকু ন মানে ও এটো হয় নিছে লাগে আমি পরীক্ষাকে নজনা বস্তুবোৰ ভুল নকৰো নজনা বস্তু আমি মাথা ভাঙিলেতো মনত নপৰে ন বাট আমি এনেকা জনা বস্তুবোৰ প্ৰায় ভুল কৰাৰ চান্সেস বেছি হয় মানে আমি যেটা পৰীক্ষা দিও আমি জনা বস্তুবোৰ বেছি ভুল নকৰো জানো নজনাটো আমি টুক্কা লাগি গল বা এইট হইলো বা জনা বস্তুটো আমি অ্যাটেম্প কৰি বা ভুল হয় এই এনেকুৱা ওপৰত ভুল হয় because we are মানে কনস্ট্যান্টলি আন্ডার স্ট্রেসত থাকা যায় ন তো আমি এই সময় ভাবিব নোৱাৰো আৰু সোৱা government employee pensioners including asa anganwadi asar income tax payers ekhini exclude kore to exclusion kun hoy eitaw janar logote inclusion or logoto inclusion plus exclusion both are important hoy pore eta Asom Mala etu dekhi asla na newsot Asom Mala Narendra Modi jahi pele je inaugurate kori goise projects February January 800 interstate or intrastate connectivity national highways or rural road networks আৰু সোৱা phase 3 to over a today ebu facts ebu data important hoy pore কাৰণ এটো Asom Mala phase 3 3.0 হয় the scheme aims to construct over 900 kilometers of roads এটো Asom Mala এটা বৈশিষ্ট্য হয় তো কেটাবা কি হয় এবুটো তো তোমাৰ রেকারিং স্কিমস হয় না phase 1.0 2.0 3.0 এনেকুৱা নহয় যে বৰ্তমান যে এটু চলি আছে বুলিয়ে যে কল এটু ইম্পৰ্টেন্ট হ'ব হেতুকা নহয় কেতিয়াবা কি হয় কম্পেৰিজনো আহে যে 1.0 লগত 2.0 এটু ডিফাৰেন্স 2.0 লগত 3.0 এটু ডিফাৰেন্স হয় which of the মানে কারেক্ট বা নট কারেক্ট তো তাৰ কাৰণে 3.0 টু পঢ়া লগতে আগৰ গিটাও অকমান চাই লবা তোমালকে হ'ব over 3200 crore aru 900 kilometers of roads etu swa differences ekarne moi anisu swa mission Basundhara 2.0 okay sorry 3.0 1.0 ki asile land records are settling urgent straightforward issues services primarily covered 9 services etu goal 2021 asile 2022 granting land rights to indigenous people asile services land allotment to landless indigenous occupants aru eta ki jikhini e agodar reject hol ba kam nohole hekhini cases eta bortoman etur choli ase aru 4.0 5.0 আহি আছে on the way ঠিক আছে তো তোমালকে জাস্ট এখন এটা এনেকা কলম বনাই পৰাই লিখি লোৱাছোন ফৰ পিছত যাতে ৰিভাইজ কৰিবলৈ ভাল হয় এনেকে লিখা মানে বেসিক্যালি লাই জাস্ট এনেকে যে আমি বনাও
ইয়াত লিখা simplify land records আৰু settling urgent straightforward issues. টুত লিখা land rights grant কৰিলে to indigenous people. ঠিক আছে আৰু থ্ৰীত লিখা এই ৰিজেক্টেড যিখিনি কেसेছ হ'ল 2.0 সেইখিনি ইয়াত চালে just short ke likhi doa jate pisot revise jeta tumake poriba porikha osot lab mane easy hoi jabo আৰু এটো ন ইমপ্লিমেন্ট কৰিছে মই লিখি দিও Revenue and Disaster Management Department of Assam মন ৰাখিবা হা মিছন বসুন্ধৰা Revenue and Disaster Management Department লিখিলা এই তিনটা একাৰণে লিখাইছো কিয় জানা হয়তো আহিব পাৰে পৰীক্ষাত ডিফাৰেন্সটো কি হয় কাৰণ প্ৰত্যেকটোৰ মোটিভ মানে অবজেক্টিভ বেলেগ বেলেগ হয় হল এটা সোৱা এটো ইমপ্লিমেন্ট কৰিনে এটো নাম পাবা SVAMITVA স্কিম এটো কি হয় কেতিয়াবা ফুল ফৰ্মটো আহে দেই পৰীক্ষাত আমি এৰাটো দেখি আছো তাত যেতিয়া সাৰ্ভে ঠাইত কিবা দিব সিলেকশন শব্দ ন এটা আমাৰ খেলি মেলি হ'ব তো প্লিজ এনেকুৱা সৰু সৰু বস্তুবোৰো ষ্টেটমেন্টত আমাৰ কিবা সোমাই যায় ন দা ফুল ফৰ্ম অফ SVM ইজ তো আমি যদি নাজানো এটা ফুল ফৰ্মটো একচুয়ালি কি হয় আমাৰ কাৰণে টাফ হৈ যাব তো কাৰণে এনেকুৱাবোৰ খেয়াল ৰাখিবা ষ্টেটমেন্টত ভৰাই দিয়া বহুত চান্সেছ থাকে সাৰ্ভে অফ ভিলেজেছ এণ্ড মেপিং উইথ ইম্প্ৰভাইজড টেকনলজি ইন ভিলেজ এৰিয়াজ এটো হৈছে তোমাৰ সেন্ট্ৰেল সেক্টৰ স্কিম হয় ইয়াত কি হয় তোমাৰ of Ministry of Panchayati Raj launched to ensure clear ownership rights in rural areas yet ki kore jana drone technology use kore map kihor karone for mapping record of rights clear or legal ownership of rural property yet ki hoy agor eta term paba tumalike NC villages mane ki question yes non cadastral মানে কি হয় কোশ্চেন মানে যিবোৰ তোমাৰ এতিয়াও কিছুমান অঞ্চল আছে আমাৰ যিবোৰ তোমাৰ নন ৰেভিনিউ ল্যান্ড হয় মানে এবোৰ গভৰ্নমেন্টৰ কৰ্মচাৰী বা গভৰ্নমেন্টৰ একো ৰেকৰ্ডছ নাই হে পাৰ্টিকুলাৰ এৰিয়াটোৰ মানে আমাৰ প্ৰত্যেকটো সৰু একদম সৰু গাঁওখনলৈকেতো এখন মেপ নাথাকে জানো ডিস্ট্ৰিক্টৰ তো নন ক্যাডাষ্ট্রাল ভিলেজেস বোৰ একো মানে আটাপাটা একো নাই হেতৰ হে যে নাই একো ডকুমেন্টস তাৰ কাৰণে হেতৰ লিগ্যাল ল্যান্ড পাট্টাস নাই হেৰি আছেতো বহুত ধৰা বছৰ বা কিন্তু দে ফল আন্ডাৰ নন ক্যাডাষ্ট্রাল ভিলেজেস হে কাৰণে কিছুমান জায়গা তুমি যাবও নোৱাৰা সাৰ মানে সৰ সাপৰি যিবোৰ অঞ্চল ইমান আমি ইজিলি এভেইলেবল মানে মানুহে গৈ পেলাই কৰিবগে নোৱাৰে তো হে কাৰণে কি হয় drone technology ব্যৱহাৰ কৰি পেলাই যাতে হে সাৰ্ভেটো কৰিব পাৰে তো ইট কামস আন্ডাৰ দিস স্কিমস মিশন বসুন্ধৰা টু ইয়াৰ ইন্টিগ্ৰেট হৈ আছে ঠিক আছে ইমপ্লিমেন্টেশন এজেন্সি টু স্বামী পঞ্চায়তী ৰাজ অলৰেডি ক'লোৱে ষ্টেট ৰেভিনিউ ডিপাৰ্টমেণ্টটো আছে সাৰ্ভে অফ ইণ্ডিয়াও আছে ষ্টেট পঞ্চায়তী ৰাজ ডিপাৰ্টমেণ্ট তো এই চাৰিটা জড়িত হৈ আছে ওকে এটোৱে ক'লো ন ড্ৰোন বেসড মেপিং Geographic Information Survey the GIS based এটা ম্যাপিং কৰে জায়গায় জায়গায় যিখিনি নন ক্যাডাষ্ট্রাল ভিলেজ এতিয়াও আছে স্টিল এটা বহুত আনসার্ভেড এতিয়াও আছে কিন্তু
মোৰ ঠাণ্ডা লাগিছে নি বৰ তুমি এচিটো একদম তলত বহিছা চোৱা বেনিফিটছখিনি চোৱা বেংক লোন পাবলৈ দিগদাৰ হয় ন যাৰ মাটি ডিটেইলছ নাথাকে প্ৰব্লেম ৰাইট হয় তো সেইকাৰণে বেনিফিটছখিনি কি হয় চোৱা ৰিডিউচেছ লেণ্ড প্ৰপাৰ্টি ডিছপিউটছ বেটাৰ ভিলেজ লেভেল প্লেনিং ষ্ট্ৰেংথ এণ্ড ৰুৰেল ইকনমি এইখিনিও দিব পাৰে তোমালোকৰ ষ্টেটমেণ্টত আসাম স্পেচিফিক ইমপ্লিমেণ্টেশ্যন চোৱা আসামে চাইন কৰিছিল ছাৰ্ভে অফ ইণ্ডিয়া 2021ত ফ'কাছ অন আনছাৰ্ভেড মই যিখিনি অলৰেডি ক'লোঁ নন কেডাষ্ট্ৰিয়েল ভিলেজেছ যিখিনি আমাৰ আছে সেই আনছাৰ্ভেডখিনিত ইউজ কৰিব এইটো স্কিম provide land rights to previously unreached population যাতে land rights পায় মাটি পটা হেবোৰ সকলোখিনি পায় যাতে এটা চোৱা কাৰেণ্ট ষ্টেটাছ চোৱা মাৰ্চ 2022 এইটোৱে অফিচিয়েল ডাটা পালোঁ মই তাত বিচাৰি এতিয়াও 1074 আনছাৰ্ভেড ভিলেজেছ এতিয়াও আছে পলিগন ছাৰ্ভে কমপ্লিটেড আণ্ডাৰ মিছন বসুন্ধৰা নেক্সট ষ্টেপছ থাকিব তোমাৰ ড্ৰোন বেছ ডিটেইল ছাৰ্ভে ৰেকৰ্ড থাকিব তাৰপিছত ইণ্ডিভিজুৱেল লেণ্ড ৰাইটছ থাকিব মাটিৰ যে নাম যে উঠাই ন প্ৰত্যেকটো ফেমিলিৰ নামত নুঠাই জানো মাক বাপেক ল'ৰা ছোৱালী ৰাইট সেই তেনেকৈ যাতে প্ৰপাৰ লেণ্ড ৰাইটছৰ ডকুমেণ্টছখিনি এভেইলেবল হয় চবৰ কাৰণে ইন কেচেছ অফ বেংকছ বা কিবা ডিছপিউট যেতিয়া হয় এই স্কিমটোৰ অবজেক্টিভ সেইখিনিয়ে বুজি পালা তো ইয়াত এই যে ক'লোঁ মই ডিফাৰেঞ্চটো এইটো মনত ৰাখিবা প্ৰথমত কি আছিলে লেণ্ড ৰেকৰ্ডছটো ছিম্প্লিফাইড কৰি দিয়া যাতে সকলোৱে যাতে এচেচেবল হয় ছেকেণ্ডটোত ইণ্ডিজিনিয়াছ মানুহখিনিৰ কাৰণে কৰিলে থাৰ্ডটো যিটো এটা অনগয়িং যিখিনি ইয়াত নাহিলে ৰিজেকশ্যন হ'ল ফাইলখিনি মানে মাটিৰ সেইখিনি ইয়াত আকৌ চাব ঠিক আছে এইটো শুনিছানে কৌশল কানেক্ট শুনিছা চাগে কি হয় এইটো বাৰু এইটো এনেই একদম উজুকে বুজিবলৈ হ'লে ওৱান ষ্টপ সলিউশ্যন ফৰ অল দ্য ছাৰ্ভিচেছ 50+ ছাৰ্ভিচেছ আছে চোৱা কৌশল কানেক্ট হয় ডিজিটেল প্লেটফৰ্মৰ মোবাইল এপ লঞ্চ বাই আসাম গভৰ্ণমেণ্ট ডেভেলপ আণ্ডাৰ দ্য এইটো বস্তু ইম্পৰ্টেণ্ট এনেকুৱা বস্তুবোৰ ইম্পৰ্টেণ্ট হয় কাৰ লগত পৰিছে আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছন কানেক্ট চিটিজেন উইথ ট্ৰেইন চাৰ্টিফাইড আৰু লোকেল স্কিল ৱৰ্কাৰ্ছ 50+ ছেক্টৰ্ছ আছে ইয়াত দ্য এপ এইমছ টু এম্পাৱাৰ ইউথ এণ্ড ক্ৰিয়েট ছেল্ফ ৰিলায়েঞ্চ বাই ব্ৰিজিং টেলেণ্টছ উইথ এমপ্লয়মেণ্ট অপৰচুনিটিজ ইয়াত কি কি থাকিব চোৱা প্লেটফৰ্ম ফাংচনেলিটি থাকিব The initiative features 2 apps, Kaushal Connect, Citizen app for hiring services, and Kaushal Connect partner app for registered certified professional to receive jobs. But tomar jikhini skills acquire korile now. Kaushal Connect partner app ot hey professionals khiniye tomar yat sakori lobo. Thik ase? Thora ami gita kiba kibi jot ami jedi service ami koru. ইয়াত আমি হ'লোঁ তাৰপিছত মানুহে কি হ'ব চিটিজেন এপ ফৰ হায়াৰিং ছাৰ্ভিচেছ এটা মানুহে আমাক ফোন কৰিব যে আমি আমুকটো পাব পাৰিম নি ছাৰ্ভিচেছ তো আমাক কণ্টেক্ট কৰিলে তেতিয়া আমি ঘৰে ঘৰে গৈ পেলাই ছাৰ্ভিচেছ দিমগৈ আমি যিটো ধৰা শিকিলোঁ ধৰ ট্ৰেইনিং বা স্কিলছ সেইটোৱে হৈছে এইটো এপ কৌশল কানেক্ট এপ ঠিক আছে টাৰ্গেট ছেক্টৰ চোৱা ইলেক্ট্ৰিকেল কাৰ্পেণ্ট্ৰি পেইণ্টিং এণ্ড আদাৰ স্কিল মানে ঘৰুৱা কাম যাক মানুহক যে প্ৰয়োজন হয় ন উইথ টাইম টু টাইম তো এই বস্তুটো এক্সেছ টু ছাৰ্ভিচৰ যাতে মানুহে কৌশল কানেক্ট চিটিজেন এপ এই এপটোতে যাতে সব ছাৰ্ভিচেছ পায় এট ওৱান প্লেচ মানে এট ওৱান প্লেচ সেইকাৰণে এইটো এপটো ভেৰিফিকেশ্যন ৱৰ্কছ অন ট্ৰেইন আণ্ডাৰ ৰিকগনাইজ গভৰ্ণমেণ্ট স্কিল ডেভেলপমেণ্ট ইনিচিয়েটিভ যি হ'ল গভৰ্ণমেণ্টৰ স্কিল ডেভেলপমেণ্ট ইনিচিয়েটিভ আছে তাৰ আণ্ডাৰ স্কিলছ ল'ব তাৰপিছত ইয়াত নিজকে মানে professionals to receive jobs no register কৰিব নিজকে তাৰপিছত বাকি সিটিজেনবোৰে
এপটো থ্ৰুৱেদি যি ছাৰ্ভিচেছ লাগে ক্লিক কৰি পেলাই যাতে মানুহ হায়াৰ কৰিব পাৰিব নিজৰ ঘৰলৈ যি কাম লাগে বুজি পালা ক্লিয়াৰ এইটো হৈছে কৌশল কানেক্ট এইবোৰ একদম নিউজত আছিল লাইক 5th মাৰ্চ সেই টাইমত মানে ডাইৰেক্ট তোমাৰ নিউজত কি জানানে এইবোৰ ক'ত আহে পেপাৰত ডাইৰেক্ট নাহে এই পেপাৰবোৰ যে আমাৰ আছাম ট্ৰিবিউন বা হওক চেণ্টিনেল হওক তলত যে ফটোবোৰ যে থাকে নিউজ পেপাৰ দেখিছানে হিমন্ত বিশ্ব শৰ্মাৰ ফটোখনৰ লগত লঞ্চ অফ কৌশল কানেক্ট ক'ব যে সেই তাৰ তলত এইবোৰ আছে ডাইৰেক্ট নিউজত নাহে এইবোৰ আহিছে হয়তো বেলেগ বেলেগ পেপাৰ মইতো ইমান পেপাৰ ফ'ল' কৰিব নোৱাৰোঁ বাট সেই যিবোৰ তলত যে হিমন্ত বিশ্ব শৰ্মা বা নৰেন্দ্ৰ মোদী কেতিয়াবা যিবোৰ লঞ্চ কৰি পেলাই আহে বস্তুটো কেতিয়াবা যে ফটোখন যে থাকে সেই তাৰ তলত এনেকুৱাবোৰ থাকে তোমালোকে খিয়াল ৰাখিবা এইটোতো জানাই আৰু লাখপতি বাইদেউ বাকীবোৰ নাজানিলেও এইটো জানিবই লাখপতি বাইদেউ ৰাইট চোৱা এইটো জানা সেলফ হেল্প গ্ৰুপ মেম্বাৰ্স টু বিকাম ৰুৰেল মাইক্ৰ' এণ্টাৰপ্ৰেনাৰ্ছ বা লাখপতি বাইদেউ মিনিমাম 1 লাখ ডে মিনিমাম এইটো হয়তো ডাটাটো ভুলকৈ দিব পাৰে মিনিমাম 2 lakhs বা কিবা কৰি পেলাই এইটো প্লিজ খিয়াল ৰাখিবা মিনিমাম 1 লাখ আমাৰ লগত যে খেলে ন মাইণ্ড গেমছ পেপাৰখনে এইবোৰতে খেলে বাকীবোৰ নেখেলে কোনেও এই এনেকুৱা বস্তুবোৰ খেলিব ইয়াত যদি দি দিলে 1.5 আমি ষ্ট্ৰেছত থাকি 1 দেখিলোঁ নহয় টিক মাৰি দিলোঁ গ'ল সেইটো ভুল ৰাইট পৰীক্ষাত তেনেকুৱাবোৰ হয় কাৰণ আমি ষ্ট্ৰেছত থাকোঁ ন তো এতিয়া সেই বস্তুবোৰ খিয়াল ৰাখিবা পৰীক্ষাৰ সময়ত খিয়াল নাথাকে মাথাৰ পৰা ওলাই যায় এইটো 2024 গভৰ্ণমেণ্ট অফ আছামে লঞ্চ কৰিলে women centric হয় self help groups under Panchayati and Rural Development Department ARLM এটোটো বুজাবলে একো নাই বাৰু কিন্তু ইয়াত নহয় phase 1 এটা এবাৰ যে ৰিসেন্টলি যে যেটো দিলে না হেতু 10000 আছিল ৰাইট আহি যে গ'ল আমাৰ ইয়াত ডিস্ট্ৰিক্টে phase 2 তোমাৰ সোৱা কি হ'ব phase 2 তোমাৰ 25000 দিব কিন্তু তাৰে ভিতৰত এটো থাকিব সেলফ হেল্প গ্ৰুপৰ মেম্বাৰ বোৰৰ হাতত এটো তোমাৰ বেংক লোন এটো তোমাক ঘূৰাই দিব লাগিব জুনে যি কাম কৰে কোনবাই তাঁত বয় ফুল ৰোৱা আচাৰ বনোৱাই হার যি কৰে আৰু জুনে যিটো কাম কৰে এটো নিজৰ বাবে ইউজ কৰি পেলাই এটো বেংক লোন ৰিপেবল হয় বাট দিস ইজ নট ৰিপেবল 12500 আধা নিজৰ কাৰণে আৰু আধা বেংকক দিব লাগিব আৰু জুনে এই গুটেখিনি ভালকে কৰি আহে ন আৰু এনেকুৱা নহয় যে এবোৰ এনে দিব মানুহ আহিব ইনস্পেকচনৰ কাৰণে আৰু চাব কিনো কৰিছে পইচাটো কোনবাই ফোন কিনি পাটৰ কাপোৰ মুগা কাপোৰ কিনিটো চেঞ্জ হেৰি কৰি পায় ৰাইট সো এনে এবোৰ নিদিয়ে এটো চাব জুনে এইটা ভালকে কৰিলে এই phase 3 টোত এডিশনাল অ্যাসিস্টেন্স দিব given only এনে নিদিয়ে previous funds are used productively সেই কাৰণে কৈছো লে কিবা খৰচ কৰিলে বলে পইচা উৰা দিয়া বলে তেতিয়া নহব কিন্তু তুমি দেখাব লাগিব proof তুমি কি কৰিছা হেতু proper slip বা receipt memo any kind of proof যে তুমি বিজনেস টো কৰিছা তুমি হেতু দেখাবৰ কাৰণে দেখৰ পিছত এটো এডিশনাল অ্যাসিস্টেন্স পাব ঠিক আছে বস্তুখিনি কিমান ধুনিয়া ফৰ্মেটত বনাই দিছে ন তো ৰিয়েলি আমাৰ টিমটোত কন্টেন্ট ডেভেলপাৰ জন আছে হি ইঞ্জিনিয়াৰিং কৰি আছে হি ঘৰৰ পৰা কৰে কাম বিভূতি মই আগতো মেনশন কৰিছো বাট আজিও আকৌ মেনশন কৰিব লগা হ'ব তো থ্যাংক ইউ মানে হি ৰিয়েলি ডিজাৰ্ভস দিস ক্ৰেডিট মই তো জাস্ট ৰ মেটেৰিয়েলটো দিও ন হি বহুত ধুনিয়াকে বনাই দিয়ে বৰ ৰিডেবল ফৰ্মেটত বনাই দিয়ে পুৰা তো তোমালোকৰ সুবিধা যাতে হৈ যায় পঢ়িবলে ধুনিয়াকে বনাই দিছে তো মুখ্যমন্ত্ৰী উদ্যমিতা অভিযানটোতো আমি জানো কিন্তু phase 1 phase 2 phase 3 বুলি আহিব পাৰে তো which of this is correct বা incorrect আহিব পাৰে তো ঠিক আছে এটলৈকে গ'ল এটো নেক্সট আহিব সো phase 3 এটো দিব বাট এটো এনে নিদিয়ে এবাৰ কি কাম কৰিছে চাব তো তাৰমানে কি বুজালে ইয়াত কি বুজালে তুমি একাউন্টেবল হ'ব লাগিব গভৰ্ণমেণ্টে যে ইয়াত কি বুজালে কচোন পইচাটো দিছে ন ইমান যে বয়সস্থ মানুহ গোটৰ যে থাকে এই যেটা আমাৰ কনভেনশনখন চেণ্টাৰলে যে হিমন্ত বিশ্ব শৰ্মা আহে গোটৰ মানুহবোৰ নাযায় যে জানো মাইকী মানুহসকল বাছে তো এনেটোতো নাহে ন অফ কোৰ্স পইচাটো দিছে কাৰণে আহিছে কিন্তু পইচাটোতো এনে খৰচ কৰিব নোৱাৰে ইয়াত কি বুজালা জুনে এই দুটা কাম ভালকে কৰিব ইহেতিয়ে 50000 পাব তো
তো তাৰমানে কি তুমি একাউণ্টেবল হ'ব লাগিব গভৰ্ণমেণ্টে যে তোমাক দিলেই যে তুমি নিজৰ বাবে খৰচ কৰিবা সেইটো নহয় এনেতো দিয়া নাই ন এম্পাৱাৰ্ড কৰিব দিছে যাতে নিজে কিবা এটা কৰি শিকে নিজলে ঘটে পৰিয়ালটোক যাতে ভালকৈ সাস্টেইন কৰিব পাৰে তো এইটো কি বুজালে ইট এ সেন্স অফ মানে সেন্স অফ একাউণ্টেবিলিটি ঠিক আছে এইটো মন ৰাখিবা ফেজ 1 ফাৰ্ষ্ট ইয়াৰ ফেজ 2 আৰু ফেজ 3 চোৱা কেতিয়াবা এই বাজেটৰী এলকেশ্যনটো ইম্পৰ্টেণ্ট দেই মই কৈছোঁ না স্কিমছত ডাটা বা ফিগাৰ্ছ এইটো নাম্বাৰ ভেৰি ইম্পৰ্টেণ্ট হৈ পৰে কাৰণ বাকী মানুহে অবজেক্টিভবোৰ জানে কিনো হয় চ' 40 লাখ এইটো মন ৰাখিবা ইয়াৰ ডাটাটো চেঞ্জ কৰি দিব পাৰে হয়তো পৰীক্ষাত আমি প্ৰবেবল আমি প্ৰেডিক্টহে কৰিব পাৰোঁ ন পৰীক্ষাত কেনেকুৱা ধৰণৰ আহিব পাৰে 3038 crore এইটো চোৱা জেনেৰেল বা অবিচি তিনিটা মেক্সিমাম তিনিটা ল'ৰা ছোৱালী যদি থাকে তেতিয়াহে পাৰে তাতকৈ যদি বেছি থাকে নট এলিজিবল মেক্সিমাম 4 for this one মৰাণ মটক SC ST গাৰ্ল চাইল্ড থাকিব লাগিব হা গোটৰ মহিলাসকল গাৰ্ল চাইল্ড থাকিব লাগিব বুলি নহয় যদি গাৰ্ল চাইল্ড আছে স্কুল এজত যদি আছে আৰু স্কুলৰ এনুৱেল হ'ব লাগিব বোলে স্কুল যোৱা বয়স হয় কিন্তু স্কুলত নাম ভৰ্তি কৰা নাই তেতিয়া নহ'ব কিন্তু ঠিক আছে এইটো মন ৰাখিবা এইটো ইম্পৰ্টেণ্ট পইণ্ট হৈ পৰে কাৰণ আমাৰ নিউজত মইনাওটো আছে ন নিউজত দুটা বস্তু বেলেগ হয় বাট গাৰ্ল চাইল্ডত বহুত ফ'কাছ কৰি থোৱা আছে যদি এই বস্তুটো মন ৰাখিবা স্কুল যোৱা এজ ওৱান অফ দি ক্ৰাইটেৰিয়া এই স্কিমটো পোৱাত বোলে স্কুল যোৱা এজ হয় কিন্তু স্কুলত নাম ভৰ্তি কৰা নাই তেতিয়া নাপায় এক্সক্লুড কাক এইকেইটা SAG ডিফল্টাৰ্ছ মানে হৈছে যোনে ফেইল টু ৰিপে লোনছ কিছুমানে লোন লয় বেংকৰ পৰা বাট দে ফেইল টু ৰিপে লোনছ সেইখন এক্সক্লুড কৰিব তো যদি আহে অল SAG মেম্বাৰ্ছ অল নহয় দেই আহিব পাৰে সেন্টেন্সত অল SAG ইনক্লুডিং SAG ডিফল্টাৰ্ছ আৰ ইনক্লুডেড ইন দ্য স্কিম নহয় মনত ৰাখিবা এইবোৰ এক্সক্লুড হয় বেংক বা ফাইনেন্সিয়েল ইনষ্টিটিউশ্যন ডিফল্টাৰ্ছ যোনে বেংক বাকী নৰ্মেলিও বোলে কিবা লোন ৰিপে কৰা নাই টাইম মানে উইদিন ষ্টিপুলেটেড টাইম সিহঁতো এলিজিবল নহয় আৰু SAG মেম্বাৰটো হ'বই দিব গোটৰ সেইটোতো জানাই তো এই বস্তুটো মনত ৰাখিবা দেখিছা Alliance with livelihood mission goals আপোনালোকে কিছুমান আচাৰ খোৱা নাই গোটৰ আচাৰ ন কিছুমান নামবোৰ পাহৰিছোঁ বগৰী আচাৰ খৰিচা সেইবোৰ যে কিছুমান তৃপ্তি নে কি সেইবোৰ গোটৰ হয় সেইবোৰ পিঠা আজিকালিতো গোটেই বছৰটো পিঠা থাকেই ন ৰাইট পিঠা লাড়ু সেইবোৰ গোটৰ পৰা আহে এইটো চোৱা দেখিছানে এইটো ক্লিয়াৰকৈ এইটো মই টুইটাৰ হেণ্ডেলৰ পৰা এইটো স্ক্ৰীনশ্বট মাৰিছোঁ তো ক্লিয়াৰ নহ'ব পাৰে দেখিছা ন ক্লিয়াৰকৈ বেছিয়ে জুম হৈ গ'ল অ'কে চোৱা আছাম চাইন পেক ইয়াত চোৱা উইমেন ওন মিল্ক প্ৰডিউচাৰ অৰ্গেনাইজেশ্যন ক'ত জানা অকল বাৰাক ভেলী ডিষ্ট্ৰিক্টত হা প্লিজ মনত ৰাখিবা নট across the Assam in Barak Valley ক'ত কাছাৰ হাইলাকান্দি আৰু শ্ৰীভূমি মানে কৰিমগঞ্জ under Mahila Kisan Sashaktikरण Prayojna এইটো অকল বাৰাক ভেলীত হে তিনিখন ডিষ্ট্ৰিক্টত এইটো কি সাপোৰ্ট কৰে জানা এইটোৱে সাপোৰ্ট কৰে তোমাৰ supports सहकार से समृद्धि जितु मिशन एटु सपोर्ट करे
सहकार से समृद्धि मिशन टू सपोर्ट करे women own milk producer organization in Barak Valley district ঠিক আছে সব নহয় অকল Barak Valley এটা সব লিখিলা নো सहकार से समृद्धि major initiative aimed at strengthening women led rural livelihoods in Barak Valley এটা কোঅপাৰেটিভছ হয় কোঅপাৰেটিভৰ তোমাৰ এটো এটা ট্যাগলাইন আছে এইটো ইম্পৰ্টেন্ট হৈছে 16000 women across 400 villages by creating structured dairy producer organizations owned and managed by rural women এবাৰ অপাৰেশন স্টার্ট হওয়ার কিমান দিছে 38000 লিটারস মানে ডাইরেক্টলি এটু এগিরা নাহিলো বারাক ভ্যালি নে অল ওভার আসাম হেতু আহিব পারে অকল বারাক ভ্যালি কোঅপারেটিভ ফর কমিউনিটি বেসড ইনস্টিটিউশন হয় এটা সব CMAAA এটো শুনিছা 2 লাখৰ পৰা 5 লাখৰ দিব কাক 2 লাখ দিব কাক 5 লাখ দিব এটো 2024 ত আহি গৈছে প্ৰফেশনাল ডিগ্ৰী গিটা কোন গিটা এটা তাত খেলিমেলি লগা বহুত চান্সেস আছে প্ৰফেশনাল ডিগ্ৰী হোল্ডাৰছে 5 লাখ টকালে পাব আৰু যেবোৰ জেনাৰেল ডিগ্ৰী আছে হেবোৰ তোমাৰ আপ টু 2 লাখ এটো সোয়া গ্রান্ট প্লাস লোন মডেল হয় আৰু অ্যাসিস্ট্যান্ট জেনারেলি ইনক্লুডস 50% গভর্নমেন্ট গ্রান্ট আৰু 50% ইন্টারেস্ট ফ্রি লোন 1 মান্থ লকে ট্রেনিং আৰু এটো সবা স্টাইপেন্ড দিব of 1000 during 10000 during training এটো জানাই আৰু সবতে একে পার্মানেন্ট রেসিডেন্স সবকে লাগিব তো কেৰবা যদি আহে should not be to have to sentence ভুলে কাৰণ সবতে পার্মানেন্ট রেসিডেন্ট হবই লাগিব স্কিমস খিনি এভেইল কৰিব কাৰণে প্রিভিয়াস বেনিফিশিয়ারিজ খিনি এটু আন্ডার না পায় হ্যাঁ ফেজ 1 ফেজ 2 কে যোৱা নাই জানো তো যিখিনি আগত পাইছে ন না পায় খিনি এটু সো এজ জেনারেলি 40 ইয়ার্স লকে থাকে কিন্তু রিজার্ভ ক্যাটাগরি টু 43 লকে পায় অকল 1 মেম্বার পার ফ্যামিলি এনেকুৱা নহয় বলে এটা পৰিয়াল বলে দুটা লৰা বা এজনী ছোৱালী এটা লৰা আছে যিনে অলৰেডি ডিগ্ৰী সিকি কৰিলে কিন্তু আনএমপ্লয়েড হৈ আছে দুটাই নাপায় যিকোনো এটাহে পাব তো অনলি 1 মেম্বার পার ফ্যামিলি এটো সোৱা এটো মই ডাইৰেক্ট স্ক্ৰিনশট মাৰিছো তো ক্লিয়াৰ নহব পাৰে হয়তো The registration process for this campaign already began. The 2 lakh financial assistance covers postgraduate degree holders, general degree holders, ITI, polytechnic, graduates, diploma, technical course, matriculation, candidates with education up to 10th grade. এখিনে পাব তোমাৰ হলে আৰু বাকি 5 লাখ কোনে পাব professional degree such as engineering, MBBS, BDS, veterinary medicine, fisheries, agriculture, etc. तो last 2024 question to আহিছিলে মই এক্স্যাক্টলি পাহৰিলো বাট আহিছিলে তো 2 লাখ এগিৰা আছে 2 lakhs financial assistance will be given to the one with professional degree ভুলনে শুদ্ধ হা ভুল ৰাইট তেনেকে আহিছিলে 2 lakhs will be given to professional degrees আৰু 5 lakhs to general degree উল্টা কৰি দিলে ৰাইট এবোর্ড আমি বহুত ভুল কৰা চান্সেস থাকে তো সেই কাৰণে কাক দিছে 2 lakhs আৰু কাক 5 lakhs এটো খেয়াল ৰাখিবা
এই স্কিমটো বিৰাট ইম্পৰ্টেণ্ট হয় এবাৰ হাই চান্সেছ আছে এইটো আহিব পাৰে ফুল ফৰ্মটো জানিবা হা তোমালোকে CM Fly stands for তাৰ মাজত সোমোৱাই দিব কোনোবা ষ্টেটমেণ্টৰ ভিতৰত লাগিব আমাৰ ফ্লাইটটো কি বা আছিলে এতিয়া Chief Minister's Foreign Language Initiative for Global Human Talent. Department to hoise A2 Nodal Agency Assam Skill Development Mission. তোমালোকে প্লিজ খেয়াল ৰাখিবা হা লঞ্চ কৰিছে কোনে আৰু ইমপ্লিমেন্ট কৰে কোনে এটো কেতিয়াবা দুটা খেলি মিলিকে আহিব পাৰে বুজি পাইছানে যেটা পঢ়া নহয় দুটা বস্তু প্লিজ খেয়াল ৰাখিবা স্কিমবোৰত Okay, background to SWA. Assam has many qualified youths registered in employment actions. Many foreign countries, especially countries with aging population. মই তোমালোকক সোসাইটি বহুত এনে ডেমোগ্ৰাফিক ডিভিডেন্ড পঢ়াইছিলো মন আছে তাত মই কৈছিলো না এটা ষ্টেজৰ পিছত যে পপুলেশ্যনটো কমি আহে তো জাপান ৰাইট নাও তাত ইউথ বহুত কম আমাৰ ইণ্ডিয়াটো এতিয়া আমি একদম ব্লেসড আছো ন ব্লেসড আমি যেটো পজিশন আছো পুৰা আমাৰ ডেমোগ্ৰাফিক ডিভিডেন্ডটো আমি ইউথৰ বহুত পপুলেশ্যন কিন্তু জাপানৰ এটা লাহে লাহে এজিং হৈ গৈছে তো যত লেবাৰ ইন্টেনসিভ হয় কৰিব পাৰিব নেকি বয়সস্থ মানুহখিনিয়ে নহয় ন যিখিনি লেবাৰ ইন্টেনসিভ হয় তাত অকল ইউথ খিনিহে পাৰিব তো তাৰ কাৰণে আমাৰ ইণ্ডিয়াটো বহুত ইউথ আছে আৰু ভাল ভাল ডিগ্ৰী লয় বা আনএমপ্লয়েড হৈ আছে তো সেইখিনি ইউথ গৈ জাপানত ট্ৰেইনিং ল'ব ফৰেন ল্যাঙ্গুৱেজেছ আৰু বাকিখিনি স্কিলছ জুনে য'ত এক্সপাৰ্ট তাৰপিছত সেই স্কিলছখিনি লৈ বাকি য'ত অল ওভাৰ ওয়ার্ল্ড মানে য'ত পায় আৰু সেইফালৰ পৰা যাব পাৰিব এনেকুৱা নহয় ইয়াত জাপানতহে কৰিব পাৰিব নহয় এইটো জাপানত স্কিলছটো ল'ব জুনে য'ত যাৰ নিজৰ ডমেইন হয় তাৰপিছত ওভাৰসিজ এমপ্লয়মেণ্ট স্কিম অল ওভাৰ ওয়ার্ল্ড বুজি পালা এই ওয়ার্কফোর্স শর্টেজ যে হৈছে মই এইটো কথা কৈছো লেবাৰ শৰ্টেজেস হৈছে ন যেটো কাৰণ ইউথৰ পপুলেশ্যন কি হ'ল আমাৰ ইণ্ডিয়াতে ইমান হাই বাকিবোৰ সবকে কমি আহিছে তো CM Flight aims to connect Assam youth with such overseas jobs opportunities through structured language training হ'ব বাকি স্কিলছ থাকিব তাত এটো CM Chief Minister's Foreign Language Initiative for Global Human Talent vision to কি হয় ready for ethical or structured overseas employment by providing high quality foreign language training and positioning Assam as a hub for global workforce readiness. ঠিক আছে বুঝিলা নেক্সট তো রাহা implementing agency to etu Assam Skill Development Department aru department to kuntu under hai seed mane tumar hoise ki kosun aru eta yes skill employment and entrepreneurship department government of Assam first year focus Japanese language training financial year etu 2025-26 ত এটুত ফোকাস কৰিছে জাপানিজ ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্সি ট্ৰেইনিং JLPT কি হল থানালিছে জিহে চলিছে এখন this will help train into under Japan specified skilled worker visa program এটু যেন SSW visa program এটু কি হয় জানা য'ত জাপানৰ লেবাৰ শৰ্টেজেস হৈছে য'ত জাপানত লেবাৰ কমিছে সেই সেক্টৰখিনি লাইক কিবা ইনফ্ৰাষ্ট্ৰাকচাৰ কিবা কনষ্ট্ৰাকশন এগ্ৰিকালচাৰ হস্পিটালিটি য'ত যিগিটা সেক্টৰত ইহঁতৰ ইউথ নাই আৰু কাম কৰিব নোৱাৰে কাৰণ লেবাৰ শৰ্টেজ তো সেইখিনি
বাকি আমাৰ অসমৰ ইউথখিনি ট্ৰেইনিং লৈ পেলাই সেইখিনি সেক্টৰত কাম কৰিব তো এটো স্পেসিফাইড স্কিল ওয়ার্কার ভিসা প্রোগ্রাম হয় ভিসা প্রোগ্রামস বিলাক বেলেগ বেলেগ হয় যেনেকে পেডেন ইন্ডাস্ট্রি কাৰণে বেলেগ এটা ভিসা এটা বনোৱা হৈছে ভিসা প্ৰগ্ৰাম থাকে বেলেগ which is designed to bring foreign workers into sectors facing labor shortages foreign workers into sectors যিখিনি sectors হল জাপানৰ labor shortage হৈছে বুজি পাছনে তো হিৰক প্ৰথমত ট্ৰেইনিং দিব সেই স্কিলছখিনি লৈ পেলাই হেৰি যোনটো জোৰ সেক্টৰত যায় যাব পাৰিব তো এইটো হৈছে স্পেসিফাইড স্কিল ওয়ার্কার ভিসা প্রোগ্রাম তো এনেকুৱা টাৰ্মবোৰ মন ৰাখিবা হা এইটো জানা যে জাপান বা যাব কি সৰি অসম বা যাব আমিটো এইটো জানো ন মানে অসম বা পঠিয়াব আৰু ল্যাঙ্গুৱেজ শিকিব জাপানিজ ল্যাঙ্গুৱেজ একে আমি ভাবি মাৰো তাতে খেলা খতম নহয় দেই তাতে খেলা খতম নহয় enhances global employability of Assam's youth, provides structured pathway for overseas jobs. Overseas or jikhini bahir kaam ase ba baki countries to jabo paribo he skills ki loi pelai unemployment pressure komabo skill based international migration hobo aru ethical overseas employment safe aru ethical bli kyo koise karon amar bahut manu dekhisa ne last 3-4 mah par amar Assom pa joa bahir kiman lora dhukaise dekhisa ne migrant etako India bhitorot murder hoy nei nije moi na janu right তো সেইকাৰণে মানে সেফ আৰু এথিক্যাল ওভাৰসিজ এমপ্লয়মেন্ট যেতে হয় এই বস্তুটো এই যাও লাগি গৈছে ন স্বাইট মুখ্যমন্ত্ৰী থলুৱা উদ্যোগ বিকাশ আঁচনি কিমান যে আঁচনি ন বাকিখিনি পঢ়িব থাকিয়ে যাব ইমান আঁচনি এবাৰ flagship scheme of the government of Assam launched in 2020 during COVID. A was to moi corporation eto CMO Twitter asile ebar to moi he tare screenshot to anisu to swasun beneficiaries disbursed support to 20,000 per artisan. Financial assistance one abroad khel to khele APSC amar logot mind game to je khele abroad finance is 20,000 grant per artisan for key tools equipment and raw materials okay etu infrastructure support ha etu up to 15 lakh grant mon rakhiba etu hoise financial assistance for tools etu hoise for infrastructure moi jodi ba business ba expand koribo bisare titia duta component okay it khel rakhiba total distribution 4.84 crore distributed to artisans around human beneficiaries covered edu for infrastructure 15 lakh aru edu financial 20,000 grant per artisan to edu je whole edu je dile tar ki hobo tar objective ba tumar employment generation no hobo jano right exploitation eliminating middlemen via DBT rural economy boost amar bahar pra kune kiman banai no right kiman khini amar bahar karikori ase to he hokolu bostu khini aswa director of industries and commerce eto implement korise e enuka bore last ot khel du khelage e implement ko department board এটো একদম রিসেন্ট হয় 15 মার্চত অপারেশন হৈছে তার ফেব্রুয়ারি কিমান নিউজ হয় সো শুনিছা নাই তো নিউজত মই শুনা না আছিল কিন্তু এই রিসেন্টলি আমাৰ আলোড নিউজত গুৰু দক্ষিণা স্কিম কি হয় বাৰু তুমি মোক কোৱাচোন কি ভাবিছা মনলে কি আহিছে তো হেবৰে ভাবো ন গুৰু আমি পাস কৰিছো তো দক্ষিণা যে দিয়ে হৰাই লৈ লাইক এনেকুৱা একো নহয় এটো একমাত্ৰ এনেকুৱা একো নহয় তো জয়েন্ট ইনিশিয়েটিভ হয় ডিপাৰ্টমেন্ট অফ স্কুল এডুকেশ্যন আৰু হায়াৰ এডুকেশ্যনৰ one time financial assistance to teacher of venture institution
যিবোৰ আমি যে কওঁ প্ৰভিন্সিয়েলাইজ স্কুলছ ৰাইট আমি যে কওঁ আমি কোৱা শুনো ন মানুহক আমক স্কুলখন হোৱাই নাই আমক স্কুলখন হ'ল কিন্তু চাকৰিটোহে নহ'লে পায় ৰাইট সেই বস্তু তো কিছু এইখিনি এই স্কিমটো সেই তেনেকুৱা একো গুৰু দক্ষিণা মানে গুৰু ওচৰত গৈ দক্ষিণা দিয়া স্কিম নহয় দেই এইটো খেয়াল ৰাখিবা প্ৰভিন্সিয়েলাইজড আৰু মানে নন প্ৰভিন্সিয়েলাইজ তো কি কৰিব জানা স্কুল যিখন প্ৰভিন্সিয়েলাইজড হৈ গ'ল বাট সাৰ্ভিসেস not provincialized hey সকল টিচাৰ্ছৰ কাৰণে এটো কিমান টকা দিব এতিকে পাবলিকলি নাই কোৱা বাট এই স্কিমটো হে কাৰণে আহিব পাৰে পৰীক্ষাত গুৰু দক্ষিণা স্কিম ইজ আ লাইক felicitation program by the high secondary students as a tribute to their teachers kiba kiba ahiba pare no statement enuka ke ahiba no dokhina dekhi pela ami to hetoi mari dim but no hoy please thik ase etu swa background to swa etu kyo anile many teachers were left out during the provincialization under Assam venture provincial education institution or Assam education provincialization services of teachers and reorganization act শুনা ন যে আমকো স্কুলখন হোৱাই নাই ইমান বছৰ খাটি আছে আমি নহনো জানো হেতু বস্তু কি ফিচাৰ্স অফ ডিজিটাল প্ল্যাটফৰ্ম ফুলি অনলাইন ওয়ান টাইম ফাইনান্সিয়াল অ্যাসিস্টেন্স ওয়ান টাইম হে দিব হা তোমালোকে প্লিজ এটু খেয়াল ৰাখিবা হানালিছে অলপ কমাই 18 থাকিলে বড় হৈ যাবগে তোমালোক বেমাৰ হ'ব দে এতিয়া মই দিছো পৰীক্ষা ওচৰত আহিছে নহয় এই বড় হৈ এতিয়া 25 26 মান দিয়া তোমালোকে প্লিজ খেয়াল ৰাখিবা হা যেটা স্কিমবোৰ পঢ়া যায় ওয়ান টাইম ফাইনান্সিয়াল নে মান্থলি খেয়াল ৰাখিবা ঠিক আছে এটো এলিজিবল টিচাৰ্স এমাউন্ট ফিক্স কৰা নাই এটো সোৱা টিচাৰ্স কোন কোন এলিজিবল লোৱাৰ প্ৰাইমাৰী আপাৰ প্ৰাইমাৰী হাই স্কুল হায়াৰ সেকেন্ডাৰী আৰু ডিগ্ৰী কলেজেস নট এলিজিবল অকল নন টিচিং ষ্টাফ অকল টিচাৰ্স কিনিকে দিব এটো আহিব পাৰে সেগমেন্টত এলিজিবল নহয় কাৰণ এনুকাও থাকে ন যিখন নন টিচিং ষ্টাফ থাকে ইহঁতেটো নাপায় ন পইচা তো ইহঁতৰ কাৰণে নহয় কিন্তু অনলি এক্সক্লুসিভলি ফৰ টিচাৰ্স পিছেটো খেয়াল ৰাখিবা তোমালোকে এটা সোৱা কিছুমান স্কুল প্ৰভিন্সিয়েলাইজ বুলি যে কওঁ কিন্তু লাইক টিচাৰ চাকৰিটো ধৰা প্ৰভিন্সিয়েলাইজ হোৱা নাই মানে কি হয় স্কুলখন প্ৰভিন্সিয়েলাইজ হ'ল মানে তাৰ মেনেজমেন্ট বা এসেট বা ইনফ্ৰাষ্ট্ৰাকচাৰ হেবোৰ গভৰ্নমেন্টৰ আন্ডাৰত আহিলে ধৰা গভৰ্নমেন্টে চাব কিন্তু যিবোৰ স্যালাৰি ৰাইট স্যালাৰি বা বাকি এলাৱেন্সেস কিবা কিবি হেখিনি গভৰ্নমেন্টৰ আন্ডাৰত নাহে তাৰ মানে টিচাৰ সকল নট কমপ্লিটলি মানে গভৰ্নমেন্ট জব স্ট্যাটাসটো নাপায়গে তো আমি যে শুনো ন আমকে খাটি আছে কন্ট্ৰাকচুৱেলত কৰি আছে বুজি পালা এই বস্তুটো তো দে আৰ ভেৰি লো পে মানে লো পে এটা পায় কিবা পায় লামসাম বাট স্যালাৰিটো নহয় তো কন্ডিশন এটৱে হ'ব ইনষ্টিটিউশন প্ৰভিন্সিয়েলাইজ লাগিব বাট টিচাৰ সাৰ্ভিস টু নট প্ৰভিন্সিয়েলাইজড এটো খেয়াল ৰাখিবা স্কুলখন হ'ব লাগিব কিন্তু খালি সাৰ্ভিসটো হে নহয় আহিব পাৰে যে স্কুল আৰু টিচাৰ্স দুটা প্ৰভিন্সিয়েলাইজ যিখিনি নহয় হেতি এলিজিবল নো স্কুল শুড বি প্ৰভিন্সিয়েলাইজড বাট সাৰ্ভিসেস খিনি নাই হোৱা হে সকলেহে পাব আৰু নন টিচিং ষ্টাফে নাপায় ইয়াত মেইন খেলিমেলি লগা বস্তু এগিৰাই হয় তো মই বাৰে বাৰে কৈছো তোমালোকে পাৰিলে লিখি লোৱা ৰিটায়াৰ্ড টিচাৰ্স এলিজিবল এটো এলিজিবল ডিসিজ টিচাৰ নমিনি ক্যান এপ্লাই okay must provide legal hair certificate clear দেখিলা দক্ষিণা মানে দক্ষিণা দিয়া নহয় এটো তো গুৰু দক্ষিণা স্কিম এটো কিটা ৰিসেন্টলি মাৰ্চত হেৰি কৰিছে স্টাৰ্ট হৈছে আৰু কাৰণ প্ৰসেসটো টাইম লাগে ন এটা নতুন চৰকাৰ গঠন হ'ব তাৰ পিছত এই স্কিমছবোৰ অনগোইংবোৰ তো এটা হলত আছে ন তো আৰু চলিব নতুনকে উলিয়াব এটা বাজেট সেশন বহিব লাহেকে তাৰ পিছত আৰু স্কিমছ উলাব অসাদক মুকুটাৰ উন্নয়নী মালা পিছত এখিনি যেখিনি অলৰেডি চলি আছে ফেজ ওয়াইজ 3.0 4.0 হেবোৰ আৰু যাব
তো এইটো ষ্টাৰ্ট হৈছে ঠিক আছে এইটো মন ৰাখিবা retired teachers are also eligible but non teaching staff not eligible verification process to 3 level hoy head of institution recommendation laibo district level or verification laibo aru state level or final approval laibo thikhe he gure process jabo kiman toka dibon hetu kwa nai mane publicly announce nai kora but it will be etu mon rakhiba ha monthly dibo ne ki dibo monthly dibo ne ki dibo mon hiba it will be one time মই ইয়াত নাই না আৰু এটা বস্তু ওয়ান টাইম পেমেন্ট তোমালকে আগৰ ক্লাছতটো আগৰ ফাৰ্স্ট পাৰ্টটো অলৰেডি বুজালো মই সিএম জীৱন প্ৰেৰণা সিএম জীৱন অনুপ্ৰেৰণা আৰু এটা আছে প্ৰেৰণা অকল সিম্পল প্ৰেৰণা হেটো জানা নেকি মই দিছিলো তো জানো সোয়া মই জাস্ট মানে ডিফারেন্স তো তোমাক খেলিমি লাগিব পায় না পৰীক্ষাত তো জাস্ট মালকে এটা বক্স বনাই লোৱা একদম শর্টত সিএম জীবন বিৰাট কনফিউজিং হয় এগিটা সিএম জীবন প্ৰেৰণা সিএম মই শর্ট ফর্মত লিখিছো হা সিএম জীবন অনুপ্ৰেৰণা এটো কিহৰ কাৰণে আছিল এটো হেয়া লাগিলে নহয় সবৰ খেলি মেলি এতিয়া আৰু এটা অকল প্ৰেৰণা এটো সিম্পল প্ৰেৰণা ইয়াত আগত একো নাই ঠিক আছে এই দুটা কি হয় মই পাৰ বনাম কৈছিলো তো পাহৰিলে সব এটা পৰীক্ষাত আহিব কিবা মেছেজ ফলোইং আহে না আমাৰ ইয়া কি আছিল এটো ৱা হা হেটৱে ইয়াত আনএমপ্লয়েড যিখিনি ফ্ৰেছ গ্ৰেজুৱেটছ 2025 passed okay etu ki asile etu নহয় etu research scholars etu keneke pahiba ba tumaloke egita iman ekehe ulai thake research scholars এটো তোমাৰ কি এটো রিসার্চ স্কলার্স স্টেট বা সেন্ট্রাল বা উইদিন আসাম ইউনিভার্সিটি যিখিনি আছে এটো তোমাৰ কি কোৱাচোন এটো কিমান কি দিব 2500 দে হেতি কাৰণে মই কৈছো তোমাকে প্লিজ এটা জিৰো যদি বেছিকে থাকে তোমাকে খেয়াল নকৰিবা যে পৰীক্ষাত এবোৰ সব খেয়াল ৰাখিবা পৰীক্ষাত 2500 পাৰ মান্থ কে দিব ফৰ 12 মান্থস আমি 30000 দিব ঠিক আছে এটো পার মান্থ কে দিব এটো হচ্ছে তোমার ওয়ান টাইম 25000 ফর জেনারেল যিখিনি রিসার্চ স্কলার আৰু 40000 কাক মাৰি মিটা সব তুমি 40000 ফর দিব্যাং গোল সব মার্ক যাব এবাৰ এইটা যদি কোনা ভুল কৰিবলে হয় নহয় মই মাৰিম সবকে ফৰ দিব্যাং ৰিসার্চ স্কলার্স মই আগৰ ফার্স্ট পাৰ্টটো বুজাই তেটা মই এনেকে বক্স বনাইছো আজিও বক্স বনাইছো মই আৰু বক্স নবনাও দে এনেকে লাষ্ট আৰু এটো কি হয় এতিয়া এটোটো বুজি পালা এটো ওয়ান টাইম দে এটো ওয়ান টাইম এটো এবাৰতে পাব এটো ওয়ান টাইম এটো এটা কি হয় এটো কি হয় জানা কি এই ফোনত চাই সবে পাৰিব এটো
ক্লাছ 10ৰ যিখিনি তোমাৰ মেট্ৰিকুলেশ্যন দিব মেট্ৰিকুলেশ্যন আসাম আজিকালিতো সেবা নকয় কি কয় আসাম স্টেট সেকেন্ডাৰী এডুকেশ্যন বোৰ্ড আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড এইটো আহিব পাৰে মাৰ্জে কৰিলে দুটা এটাতো এইটো কয় ন এইটো পৰীক্ষা আহিব পাৰে এইটো লাষ্ট 2 বছৰ আগত আছিলে তো 2 বছৰ আগৰ বস্তু দি দিব পাৰে কোনো কথা নাই আৰু CBSE কিন্তু CBSE কি জানা যিখিনি আদৰ্শ বিদ্যালয়ত যে পঢ়ে সেই সকল ল'ৰা ছোৱালীৰ কাৰণে যিসকল ক্লাছ 10ত ধৰা পালে অহা বছৰ মেট্ৰিক দিব সেইখিনিৰ কাৰণে কিমান দিব জানা 300K rupees 300K for 6 months কিয় দিব মানে এটা ধৰা ক্লাছ 10তটো বহুত প্ৰেছাৰ হৈ যায় ন মানুহৰ পঢ়া সবেটো টিউশন ল'ব নোৱাৰে তো এইটো একাডেমিক তো দিস ইজ কি হয় এইটো তোমাৰ একাডেমিক প্লাস নিউট্ৰিশনাল তোমালোকে আগৰটো চাবা মই তাত CM প্ৰেৰণা CM জীৱন প্ৰেৰণা ভালকে পঢ়োৱা আছে উইথ ডিপাৰ্টমেন্ট কোনে লঞ্চ কৰিছে এইবোৰ সব আছে MCQ আছে তাত পাৰ্ট 1 2 তো চাই ললে হ'ল তো এইটো একাডেমিক আৰু নিউট্ৰিশনাল ধৰা কিছুমান কি হয় জানা বোৰ্ডৰো ধৰা টেষ্ট পেপাৰ বা কিবা কিবি কিনিব নালাগে মানে থাকে ন কিনিবলৈ ৰিসোৰ্সেছবোৰ বহুত মেট্ৰিকৰ সময়ত তো হেবোৰ তোমাৰ ধৰা কিতাপ ৰিসোৰ্সেছ কিবা বা টিউশনটো ইমান কমন কোনো নাপায় ন বাট হ'লেও আৰু কিবা এটা যাতে থাকক যাতে হেল্প হয় কিতাপ চিতাপ কিনাত নিউট্ৰিশন মানে ধৰা পৰীক্ষা ওচৰত কি হয় বহুতৰ বেমাৰ চেমাৰ হয় বা কিবা হয় এইটো কেলে দিছে জানা টু ৰিডিউস দা ড্ৰপ আউট ৰেটস তা বহুতে কি হয় মেট্ৰিক পাছ নহয় কিন্তু ধৰা 9 10 লৈকে পঢ়িলে বাট মেট্ৰিক পাছ নকৰিলে অৱস্থা বেয়া বা নোৱাৰে আৰু মানে হেৰি কৰিবলৈ তো এটলিষ্ট something is better than nothing no তো এটো কাৰণে যেতে ড্ৰপ আউট ৰেটটো কমি যায় আৰু ইনক্ৰিজ হয় কি পাছ পাৰ্সেন্টেজটো যেতে বাঢ়ে হেতু কাৰণে দিছে 300 টকাকে 6 মাহ 1800 টকা তো লাইকে মেট্ৰিক পৰীক্ষা ওচৰলৈকে আৰু তো এটো প্ৰেৰণাটো এটো পাৰিছলা নাই হেৰি কৰিবলৈ এটো একাডেমিক প্লাস নিউট্ৰিশনাল হয় আৰু এটো ডিপাৰ্টমেন্ট অফ এডুকেশনে ইমপ্লিমেন্ট কৰা হা ডিপাৰ্টমেন্ট অফ এডুকেশন তো এই বস্তু কিটা এটা আমি ইয়াত পঢ়িছো কাৰণে ইজি লাগে না কিন্তু পৰীক্ষাত CM জীৱন প্ৰেৰণা অনুপ্ৰেৰণা হেৰ মাজত আমাৰ খেলিমেলি লাগিব তো অনুপ্ৰেৰণা আগত যেটা কিবা লাগিব তো ইটস ফৰ ৰিসাৰ্চ স্কলাৰ্স আৰু দিব্যাংগৰ কাৰণে 40000 আৰু ইট ইজ ওয়ান টাইম এবাৰে দিব বাট এটো পাৰ মান্থ তো মানে যিখিনি গ্ৰেজুৱেটছে পাস হৈ ওলাব কিন্তু এটা সময় থাকে ন তুমি কিনো কৰিবা মাষ্টাৰ ডিগ্ৰী কৰিবা নে বেলেগ যাবা নে কিবা মানে বিজনেছ ষ্টাৰ্ট কৰিবা হেতু সময়ত মানুহে গম নাপায় ন কি কৰিব লাগে তো হেতু যেতে আইডেন্টিফাই কৰিব পাৰে বা কোনোবা যদি কম্পিটিটিভৰ কাৰণে কিবা কোচিং ল'ব বিচাৰে বা এনি কাইন্ড অফ যেটো ৰাস্তা সবে চুজ কৰে আৰু সেইখিনি কাৰণে যাতে দিখাৰা হৈ না যায় বা কি কৰো নকৰো এটো সেই কাৰণে দিছে ফ্ৰেশ গ্ৰেজুৱেটছ তামাসা কৰি উৰাব দিয়া নাই ওকে তো সেইখিনি কাৰণে ফ্ৰেশ গ্ৰেজুৱেটছ 2025 পাস আউট অনলি মানে এটো এতিয়া মানে এটো বন্ধ হৈ গ'ল 2025 পাস যিখিনি কৰিলে সেইখিনি পাব তাৰপিছত এটা আকৌ অনগোইং হ'ব ন নতুন চৰকাৰ যেটা কথা হ'ব তো এইখিনিটা সব হলত আছে ন এইখিনিটা লাষ্ট তুমি এটা যিখিনি লাষ্ট উদ্যমিতা আঁচনি যে দিছিলে কিন্তু সেই মাৰ্চতে দিয়া ন আগৰ তো এতিয়া 4.0 5.0 আহিব লাহেকে যদি ইমপ্লিমেন্ট কৰে ঠিক আছে এটা ডিফাৰেন্সটো মই আৰু নকওঁ আৰু এটা মই নেক্সট টাইম এবাৰ সুধিমে প্ৰেৰণাটো কি আছিলে CM জীৱন প্ৰেৰণা কি আছিলে এটো ডিপাৰ্টমেন্ট অফ এডুকেশনে ইমপ্লিমেন্ট কৰিছে প্ৰেৰণা স্কিম এটো মানে নিউট্ৰিশন প্লাস একাডেমিক হয় আৰু ৰিসোৰ্সেছ কিনিবলে যাতে মেটেৰিয়েল লছগিটাই যি মন যায় কিতাপ চিতাপ কিনিব পাৰে আৰু হেতু কাৰণে আৰু সেবা বড়ৰ লছখিনি প্লাস CBSE আকৌ সব নহয় দে আদৰ্শ বিদ্যালয়খিনিহে
প্লিজ খেয়াল ৰাখিবা CBSE বুলি ক'লে বাকিবোৰ নহয় আগো অনলি আদৰ্শ বিদ্যালয়খিনিহে পৰিব আদৰ্শ বিদ্যালয় এটা স্কিম আণ্ডাৰত যে থাকে আছে যে তোমাৰ চাব লাগিব মই এইটো কম নহ'ব নহয় আদৰ্শ বিদ্যালয়খিনি আছে নহয় তোমাৰ তাত তোমাৰ DLED বা এইবোৰ লাগে তোমাৰ ইণ্টাৰভিউ হয় আদৰ্শ বিদ্যালয় মই কম পিছত তোমালোকক শুনিছানে এইটো নাম এটি কলি দুটি পাত চাহ আৰু দেই পাত কলি এইবোৰ লিখিলে চাহে বুজিবা আৰু মুখ্যমন্ত্ৰী এটি কলি দুটি পাত also referred to as Assam Tea Garden Workers Financial Assistance Scheme এইটো কিয় হৈছে marks the 200 year celebration of Assam Tea aims to provide one-time financial assistance one time to tea garden workers in recognition of their invaluable contribution coverage kun hobo more than 6 lakh workers 27 districts and 73 assembly constitutions will benefit financial assistance kiman dibo 5000 to all tea garden workers temporary permanent duty to support the welfare and financial stability benefits workers in recognition and contribution of their supporting socio-economic well-being permanent resident to hoboy eira soa eligibility to yet important hoy pore registered tea garden worker hobo lebo by employee excluding tea estate management engaged in officially recognized tea garden of Assam hold an active ADRE linked bank account egita hoise eligibility exclude ka koribo individuals who have already received similar cash assistance tea welfare under bahut gita schemes ase no kiba kibi monthly kiba to ji hokale hekhini pale hieti etu scheme avail koribo nware individuals who have already received similar cash assistance under any state sponsored welfare scheme owners of management owners of associate business small tea growers income tax payee government employee contractual employee not eligible sub eligible nohoy ha all buli ahibo pare all tea garden workers nohoy tate khele ama etu recent nohoy etu 2023-24 ha kintu etu moi kyo anilu janane etu dekhsane Guwahati High Court green signal dile 500 crore Kamakya corridor project cites no risk to shrine etu tumar February aha news hoy yat ki hoy tumar ki asile jeta ei project 2023-24 launch mane etu scheme etu project to anisile tar pisot petitioners se tumar ki hol case korile je ei project to ki koribo damage koribo temple Kamakya Mandir to aru jikhini tumar under mane underground water mane holy water aru hekhini affect koribo to tar karone petitioners e file korile case to tar pasot national tumar hydrology institute মই তোমাক কৈ দিছো কিয় নিউজত আহিলা হাইড্ৰলজি ইনষ্টিটিউট ৰুৰকি
ৰিচাৰ্চ কৰা মানুহখিনি আহিলে চালে জিঅ'ফিজিকেল মানে গোটেইখিনি ক্ৰাইটেৰিয়া ফুলফিল কৰিছে নে নাই কাৰণ যিহেতু আমাৰ নৰ্থ ইষ্টখন বা আমাৰ অসমখন টেকটনিক এক্টিভিটিছত ভালনাৰেবল ন আৰু চালে যে ডেমেজ হ'ব নেকি ষ্ট্ৰাকচাৰটোত বা আণ্ডাৰ গ্ৰাউণ্ড ৱাটাৰখিনি তো সকলোখিনি চালে ৰিচাৰ্চ কৰিলে আৰু প্ৰজেক্টটো ফাইনেল নোট দিলে ক্লিয়াৰ গ্ৰীণ ছিগনেল পালে তো এইটো ৰিপৰ্টটোত এইটোৱে আছিলে যে ইট ইজ ভায়েবল এইটো বনাব পাৰিব আৰু নন ডেমেজিং এইটো বুলি ইহঁতি ক'লে তো ডেট ৱাজ দ্য নিউজ খালি সেইটোৱে আছিলে নিউজ এই স্ক্ৰীনশ্বটটো নিউজটো তো যিহেতু বা গ্ৰীণ ছিগনেল পালে ন তো এই প্ৰজেক্টটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হৈ পৰে চোৱা ease of access and comfort for devotees similar lines UP Kasi আৰু MP Mahakal corridor যেনেকৈ আছে সেইটো লাইনতে এইটো কনষ্ট্ৰাক্ট কৰিব PM Divine Prime Minister Development Initiative of Northeastern Regional under a scheme to approved হৈছিলে sanction হৈছিলে আৰু PM Divine is a central sector scheme launch during union budget হে তেতিয়াৰে কিন্তু এটা 2026 ন কিন্তু যেহেতু গ্ৰীণ সিগনেল পালে তো ইট মাইট কাম তো কি আছে জানা ইয়াত লিখিলাচোন দুটামান পইণ্টছ $3,000 ৰ পৰা 10,000 স্কুৱেৰ ফিট ইনক্ৰিজ কৰিব মানে প্ৰজেক্টটো আণ্ডাৰত $3,000 to 10,000 square feet increase কৰিব যেটো ক্যাম্পাস টো হয় 3,000 to 10,000 square feet আৰু যেটো তোমাৰ কি হৈছে আৰু যেটো তোমাৰ দুপালা নেকি আৰু যেটো এক্সেস কৰিডৰ হেতু তোমালোকৰ 8 ৰ পৰা 10 ফিট টু ওভাৰ 27 to 30 ফিট এক্সেস কৰিডৰটো 8 ৰ পৰা 10 ফিট আছে হয় এতিয়া এইটো তোমাৰ নিব 27 to 30 ফিট তো এইখিনি যে কনস্ট্ৰাকশন হ'ব ন তো তাৰ কাৰণে যে প্ৰবলেম হ'ব পাৰে বুলি পেটিশনাৰছে ফাইল কৰিছে তাৰ হেতুৱে গ্ৰীণ সিগনেল পালে যে এনেকুৱা একো প্ৰবলেম নহয় ওকে আৰু এটো হৈছে কৰিডৰটো ওয়ান অফ দ্য ক্যাৰেক্টাৰিষ্টিক্স ঠিক আছে তো নিউজত আছিলে কাৰণে মই এটো আনিছো কিন্তু এটো টেটিআৰএ স্কিমত আহা তো এটো আজিলৈকে আহা নাই পৰীক্ষাত ডাইৰেক্ট ডিপাৰ্টমেণ্টেল পৰীক্ষাত আহিছে যদি মই নাজানো বাৰু বাট ইট মাইট কাম এটো সোৱা এটো শুনিয়া সাগে এটো জানুৱাৰী 30 2026 হা অমিত শাহ আহি পেলাই এটো লঞ্চ কৰিছে ক্লিয়াৰ হৈছে না পঢ়িবলে Amit Shah January 30 launched 692 crore project for the restoration and rejuvenation of 15 scientifically identified wetlands. Our kihor select on the key basis select korisile scientific assessment conducted by the Space Application Center, Northeast Space Application Center (NESSC) (NESAC), which studied flood patterns and water flow in the state. Under the project, excess flood water from the Brahmastra will be diverted. এটা গুৱাহাটীত পানী হয় দেখিছান হয় আমি লখিমপুৰ বাহি এনে ইমান বছৰ ধৰি বদনামি হৈ আছো ৰাইট যেলে চাইছে গম পাবো আমাৰ লখিমপুৰ মানুহ হাঁহে ন যে আমি হাতুৰি যাম আৰু লখিমপুৰলে বাট আজিকালি গুৱাহাটীৰ সিনাৰিওটো বেলেগ হয় তাত এঘণ্টা ধৰি বৰষুণ দিলে
ডুবি যায় সব তো কি সেইকাৰণে এক্সেছ যিটো ফ্লাড ৱাটাৰ সেইটো ব্ৰহ্মপুত্ৰ পৰা ৱেটলেণ্ডছলে ল'লেণ্ড যিহেতু হয় ৱেটলেণ্ডছ তালৈ ডাইভাৰ্ট কৰিব যাতে বাকী ইনহেবিট কৰা মানুহখিনি বা বাকী অঞ্চললৈ যাতে স্প্ৰেড নহয় ৱেটলেণ্ডছ এক্ট আছে কি জানা এটা স্পঞ্জ মানে বুজি পাইছা ন স্পঞ্জৰ নিচিনা কেৰেক্টাৰিষ্টিক্স এটা আছে শুহি লয় তোমাৰ মাটিটো মানে চইলটো অৰ্গেনিক মেটাৰ বহুত থাকে ইয়াত আৰু চাইণ্টিফিক ধেৰ কিবা কিবি ৰিজনছ মই ইমান নাজানো ডিটেইলছত বাট ষ্টিল ৱেটলেণ্ডছ এক্ট এজ আ স্পঞ্জ তো কি যিটো পানী এক্সেছ হ'ব ন ভৰ্তি হোৱাৰ পিছত যেতিয়া ল' লেভেললৈ গুচি যাব তো ৱেটলেণ্ডছখিনিয়ে হেৰি এবজৰ্ভ কৰিব আৰু এনক্ৰ'চমেণ্টো বহুত হৈছে ন দীপৰ বিলৰ ওচৰত ঘৰ চৰ বনাই তো সেইখিনিতো উচ্ছেদ কৰি থকা হৈ আছে সেইকাৰণে এই ৰিডিউচ দ্য ইম্পেক্ট অফ ৰেকাৰিং ফ্লাডছ ডেট কজ ৱাইড স্প্ৰেড ডেমেজ এভৰি ইয়েৰ তাৰ কাৰণে ৱেটলেণ্ডছ কি হয় নেচাৰেল ৰিজাৰ্ভাৰ নিচিনা নহয় জানো এতিয়া ৰাইট ইমানখিনি বিল আছে নেচাৰেল ৰিজাৰ্ভাৰ তো বিলখিনি এতিয়া অৱস্থা বৰ ভাল নহয় তো সেইকাৰণে সেইখিনি সব ঠিক ঠাক কৰি যাতে এই পানীখিনি এক্সেছ যিখিনি হয় সেইখিনি এবজৰ্ভ কৰিব পৰাকৈ মানে কাম কৰিব পাৰে তাৰ কাৰণে কাম কৰিব প্ৰজেক্টটোৰ নাম এইটো ৰিষ্টৰেশ্যন এণ্ড ৰেজুভিনেশ্যন অফ ৱেটলেণ্ডছ অফ আছাম টু এনহান্স দ্য ৱাটাৰ ৰিটেনশ্যন কেপাচিটি এণ্ড মিটিগেট দ্য ৰিস্ক অফ ফ্লাডিং এণ্ড ইৰোশ্যন এইটো মিটিগেট কৰিব পাৰিব চ' আছামখন এনেকুৱা এটা জেগাত আছে ন মানে টপ'গ্ৰাফি এনেকুৱা যে আছামৰ পৰা বানপানী কেতিয়াও নোৱাৰে মানে বাট উই কেন কণ্ট্ৰল ইট আছামৰ ফ্লাড কেতিয়াও নাইকিয়া কৰিব নোৱাৰি কিন্তু আমি সেইটো ৰিস্কটো কমাব পাৰোঁ তো এইখিনি আমাৰ নেচাৰেল ৰিজাৰ্ভাৰ যিহেতু আছে ৱেটলেণ্ডছ ইমান তো উই কেন মেক ইউজ অফ ইট Initiative represents a proactive strategy to utilize Assam's wetland for floodwater storage, addressing persistent flooding. Identify iman korisile tar bhitorot gotekhini to eta bortoman noy phase wise jabo bortoman 271 wetlands eto North Eastern Space Application Center NESSC. As part of the project, the Water Resources Department has identified selected low-lying areas to store floodwaters, reducing flood impact in the Brahmastra Valley and its tributaries. Primary goal এইটোৱে যে mitigate flood and erosion. তোমালোকে যেতিয়া পিছত prelims টো আহি আছে but ফাৰ্ডাৰ কিবা আছে মেইনছত যদি কিবা এনেকুৱা ফ্লাডৰ ওপৰত আহে তো এইটো পুৰা ভালকে লিখিব পাৰিবা one of the মানে initiative very recent বহুতখন initiative আছে but this মানে very recent আৰু এইটো viable হয় by restoring rejuvenating wetlands, improving their ecological and hydrological functionality. Ita tar karone tumar wetlands khini safa thafa koribo laibo encroach jeto korile to tar process ot ki hobo wetlands khini notun tar jibon napabo janu tar mane ta wetlands khini bortoman dipor bile hok tat masas naike ha goise imanni tat pollutants hoise mane garbage or nisna ke byabohar korise mane etia dump site I mean লেটাৰবোৰ এটা জেগাত নেপেৰা জানো ডাম চাই তো ৱেটলেণ্ডছবোৰ তেনেকুৱা কাম কৰিছে তো এতিয়া সেইবোৰ ৰিষ্ট'ৰ কৰি পেলাই ৰেজুভিনেট কৰি পেলাই ফ্লাডৰ কাৰণে ব্যৱহাৰ কৰিব ৰাইট তো এইটো ইম্পৰ্টেণ্ট বিৰাট চোৱা এইটো মই ডাইৰেক্ট এই প্ৰজেক্টটো যে মই লিখিলোঁ গভৰ্ণমেণ্টৰ এই প্ৰজেক্টটোৰ PDF আছিলে সেইটো মই PDFৰ পৰা মই পঢ়ি পেলাই এইটো আনিছোঁ তো তোমালোকে মানে এইটো ডাইৰেক্ট চকুমুনি লিখিব পাৰা পিছত স্পেচিফিক অবজেক্টিভছ আছে ফ্লাড ৰিস্ক ৰিডাকশ্যন ইৰোশ্যন কণ্ট্ৰোল বায়োডাইভাৰ্চিটি ৰিষ্ট'ৰেশ্যন সাষ্টেইনেবল লাইভলিহুড প্ৰমোশ্যন এইটো হ'লে এনহান্স ৱেটলেণ্ড নেচাৰেল কেপাচিটি টু বাফাৰ ফ্লাডছ বাই ইম্প্ৰুভিং হাইড্ৰলজি এণ্ড ইনক্ৰিজিং ৱাটাৰ ষ্ট'ৰেজ এইটো চলি আছে নেকি সবার খানা লেছে রে সব অফ কইলে হ্যাঁ খানা লে গল ওকে
ফ্লাড ৰিস্কটো হয় ৰিডাকশ্যন হ'ব লগতে ইৰোশ্যন কণ্ট্ৰলো হ'ব stabilize revolving through vegetation restoration and protect wetlands to prevent soil erosion and land loss biodiversity restoration হওক যেনেকৈ মই ক'লোঁ মাছ তাত যিখিনি অৰ্গেনিজমছ আছে ন মানে বিলবোৰ্ড সেইবোৰ চব মানে নাইকিয়া হৈ গ'লগৈ কাৰণ ইমানেই তাত পলিউটেন্স হৈ গ'লগৈ reintroduce native species and establish habitats for aquatic and avian wildlife to restore avian মানে কি চৰাই চিৰিকটি to restore ecological balance engage local communities in sustainable wetland management and conservation activities to support long term livelihoods বুজি পালানে এটো কিমান কৰৰ প্ৰজেক্ট হয় হেতু নালাগে বাৰু বাট কোনে কাৰ হেল্পত আছিলে আইডেন্টিফিকেশ্যন যে কৰিলে কাৰ হেল্পত কৰিলে এইটো নৰ্থ ইষ্ট স্পেচ এপ্লিকেশ্যন চেণ্টাৰ তো যেতিয়া এইটো নিউজত থাকে নহয় এই অৰ্গেনাইজেশ্যনটো ইম্পৰ্টেণ্ট হৈ পৰে কিনো হয় কোনটো চনতো এষ্টাব্লিছ হৈছিলে তো এইটো তোমালোকৰ কাম মই চব মুখত আনি খুৱাই নিদিওঁ এইটো তোমালোকৰ কাম যাতে বিচাৰি পেলাই কি হয় ক'ত আছে হেডকোৱাৰ্টাৰ ক'ত হয় এইটো তোমালোকৰ কাম ঠিক আছে যেতিয়া কিবা দেখা নহয় এই বস্তুটো ইম্পৰ্টেণ্ট হৈ পৰে কাৰণ আছে ন নিউজত এইটো এতিয়া এইটো হ'লে গৈ ভাল লাগিব ন ভয়ো লাগিব কি নহ'ব হ'ব কৈ দিব লাগে লাইভত হ'ব জানো বুলি দিবহি মোক মানুহে অ'কে চোৱা এইটো ইম্পৰ্টেণ্ট হা বহুত কেবিনেট কমিটি এপ্ৰুভ কৰিলে টোটেল কষ্ট অফ ইমান 18,662 crore ইণ্ডিয়াছ ফাৰ্ষ্ট আৰু ৱৰ্ল্ডৰ ছেকেণ্ড ৱৰ্ল্ডৰ ফাৰ্ষ্টটো তোমালোকে বিচাৰি ল'বা দেই এইটো তোমালোকৰ কাম ইণ্ডিয়াছ ফাৰ্ষ্ট আৰু ৱৰ্ল্ডৰ ছেকেণ্ড টু ৱৰ্ল্ডৰ ফাৰ্ষ্টটো তোমালোকে চাবা আণ্ডাৰ ৱাটাৰ টানেল মাৰ্কিং এ মেজৰ মাইল ষ্টোন এইটো চোৱা এয়া গহপুৰ দেখিছেনে এয়া ক্লিয়াৰকৈ নাই দেখা চাগে নুমলীগড় এইখন আগতে এনেকৈ ঘূৰি আহিব লাগে ন য'ত আগতে 6 ঘণ্টা লাগে এতিয়া কিমান আহিব কোৱা 20 মিনিট বা 30 মিনিট চোৱা এটা চোৱা এইটো গহপুৰ নহয় দেখোন আগতে এনেকৈ নাযায় জানো মানুহ 4 hours 24 minutes বুলি আছে বাই গাড়ী আৰু এখন বাছত গ'লে বহুত টাইম লাগে গহপুৰ নুমলীগড় টানেল এইকেইটা ইম্পৰ্টেণ্ট হয় টানেলটো 15.79 কিলোমিটাৰ লং টুইন টিউব আণ্ডাৰ ৱাটাৰ টানেল ৰেল আছে আৰু প্লাছ roadways দুটা it will form part of the 33.7 kilometer long 4 lane access control greenfield connectivity 15.7 tunnel to গুটেটো কিমান ভুল নকৰিবা দেই এইটো ভুল কৰাৰ চান্সেছ আছে গৰম উঠিছে দেই one of the twin tubes will include railways দিছ এখন এফালে মুভ কৰি দিয়াচোন সব মাৰা আছে এফালে এতিয়া যাতে বতাহটো বাহিৰ যাব পাৰিব হ'ব নালাগে হ'ব নালাগে হ'ব এখন চলিলে হ'ব চব বন্ধ হৈ আছে যে চোৱা 15.79 হা এইটা আৰু গুটেটো হ'ব 33.7 কিলোমিটাৰ one of the twin tubes দুটা টিউব থাকিব one include railway making it a rail cum road tunnel rail plus road দুটা থাকিব ঠিক আছে
প্ৰজেক্টটো এক্সিকিউট কৰিব EPC মোড কেতিয়াবা থাকে PPP মোড BOT মোড বিল্ড ওন ট্ৰান্সফাৰ এনেকুৱা ধেৰ নাথাকে জানো তো এইটো EPC মডেলত কৰিব এইটো খেয়াল ৰাখিবা হা যেটা এইটো দিয়া থাকে to expected completion time 5 years মানে আমি এক্সপেক্ট কৰিব পাৰো by 2030 29 হৈ যাব বুলি according to the said EPC engineering procurement construction ৰবা আৰু আছে ইয়াত ডিটেইলছ পাবা মাহিম ৰবা তালে ইয়াৰ আছে ডিটেইলছ চোৱা মই যে কলো কৰিডৰটো তোমালোকৰ যেটা এনেকৈ পঢ়া নহয় হাইৱেবোৰ ইম্পৰ্টেণ্ট হৈ যায় দেই সমানে সমানে হাইৱেজ ইম্পৰ্টেণ্ট হৈ যায় গহপুৰ ক'ত NH15 নুমলীগড় NH715 প্লিজ খেয়াল ৰাখিবা এইটো যে কলো 33.7 কিলোমিটাৰ দিস ইজ দিছন এইটো ক্লিয়াৰ হোৱা নাই ইমেজখন ধৰিব পাৰিছে চাগে হয়তো নুমলীগড় এটা গহপুৰ এপ্ৰোচ ৰোড ঠিক আছে আৰু 33.7 হয় নাই আৰু টুইন টিউব এটো হৈছে তোমাৰ এইটো দেখছানে এটো স্টার্ট প্রপোজ টানেল এটো টানেল ইয়াপা স্টার্ট ইয়াতে এন্ড এটো 15.79 এটো ডাইরেক্ট PIB স্ক্রিনশট হয় হা এটো PIB পৰা ডাইরেক্ট মানে তোমালোকে পঢ়িবলে ভাল হ'ব কাৰণে মই ডাইরেক্ট স্ক্রিনশট মাৰি নিলো এটো 15.79 আৰু ইয়াপা যে আৰম্ভ যে হ'ব ন টানেলটো জোপা স্টার্ট আৰু জোপা এন্ড এটো তোমাৰ 33.7 খেলিমেলি নকৰিবা যদি আহে যে কমপ্লিট লেংথটো এটো তাহলে কারেক্ট কিন্তু ইয়াৰে ভিতৰত এটো সোমাই আছে 15.79 ইয়াৰে ভিতৰত এটো বুজি পাইছাতো মই এখানে গুৰুত্ব দিছো কাৰণ পৰীক্ষা এটো আহাৰ চান্সেস আছে এবাৰ আৰু দে উইল প্লে উইথ আস থ্ৰু মানে এয়া ফিগাৰস মেজৰ ৰোডস এইটা NH17 আৰু NH715 আৰু NH15 ৰেল লাইন বুজি কলো ৰোডটো বুজিলা ৰেলটো কোনবা কানেক্ট কৰিব কাৰণ এটা আহিব নৰ্থ ইষ্ট ফ্ৰন্টিয়াৰ ৰেলৱে ৰঙিয়া মুৰকং সেলেক্ট ৰেলৱে সেকশন গহপুৰ সাইডত এটো আহিব ওকে আৰু যেটো তোমাৰ নুমলীগড় সাইডত হেটো হ'ব ফৰকাটিং ময়নি লুপ লাইন নৰ্থ ইষ্ট ফ্ৰন্টিয়াৰ ৰেলৱে ওকে It will be India's first underwater rail cum road tunnel. It will also become the world's second such tunnel. So first to তোমালোকৰ দে দায়িত্ব এটো কোৰ হয় গ্ৰুপত কবা মোক নকয় মই জানো The project represents a major engineering technological achievement of India. Reduction to swa present distance 240 km. আৰু 6 ঘণ্টা লাগে কলিয়া ভূমৰ দলংখনেদি after completion 20 minute 30 minutes কোট 6 ঘণ্টা কোট 20 to 30 minute ভাবাচোন average travel speed almost double তো আহিব পাৰে যে ন্যাশনাল হাইৱেজ কোনগিটা 15 আৰু কি 715 প্লিজ এইটা না পাহৰিবা মেইন বস্তুগিটা ৰঙিয়া মুকং সেলেক্ট হৈছে গহপুৰ কেতিয়াবা আহিব পাৰে ৰঙিয়া মুকং সেলেক্ট অন নুমলীগড় আৰু ফৰকাটিং ময়নি অন দা গহপুৰ ভুল ওকে তো এইগিটা বস্তু খেয়াল কৰিব লগা লেংথটো কি মোডত ট্ৰেভেল টাইম কিমান আৰু তোমালোকৰ ন্যাশনাল হাইৱে কোনগিটা ইনক্লুড হৈছে এটোত project will connect 11 economic nodes, social nodes, tourist nodes, 8 logistic nodes. Gopur pra Nobel go connect hokarne phale Gopur pa tomalko Orunachal gol connectivity to bhal honle to he gutei khini mane e under porbo 4 major railway station, 2 airports, 2 inland waterways. Thus it will strengthen both road or rail connectivity across northeast India. Kot 6 ghonta aru kot 20 minute dharasun tomalage
আৰু যেটো ইণ্ডিয়াৰ ফাৰ্ষ্ট ৱৰ্ল্ডৰ সেকেন্ড বেনিফিট টু নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ বুজিলা ন এটো চাই লবা তোমালোকে ইয়াত ক্লিয়াৰ আহা নাই বাট তোমালোকে যদি বেলেগ ইমেজ পোৱা চাই লবা ভালকে টানেলটো কিমান অকল টানেলটো আৰু গুটেটো to March 15 or high. Assam Tribunal ahay to inland water projects. Projects pro kune implement kore to khayal rakhibo ha Inland Waterways Authority of India under the Ministry of Ports, Shipping and Waterways. Dekhe sa no clear ke project kita swa Pandu Port Complex in Guwahati with National Highway. It is Syria project no hai. It is one of the projects designed to address the last mile connectivity gap between the river terminal and the national highway. Engineered to bypass urban congestion in Guwahati. Seamless cargo movement. It is 1. 2 to ki cruise terminal at Bishwanath Ghat. Gosene Bishwanath Ghat le. Yes sir. Foundation stone laid on March 13. Objective improve passenger amenities, support river cruise operations, tourism, hospitality. It is number 2. Sarita no hai 3 to swa. Regional Center of Excellence at Bogibil. Aru ase Maritime ekhon institute to Dibrugarh hobo boli mane on process aru. First maritime skill development hub of its kind in North East India. To kod hobo ahibo pare porikhat kod hobo Bogibil okay sorry at skill development hub is in North East India Bogibil man Dibrugarh boli ahibo pare paper salba areas of training vessel operations inland navigation and maritime logistics amar FI 9 or maritime eco institution to Dibrugarh dekhon hobo boli on process at hoy ase er third 4 to eto Nimati cruise terminal. Era cruise terminal code? Era cruise terminal code? Dibrugarh. Bishwanath Ghat. Ahibo pare cruise terminal at Bishwanath and tumako karone moi paholo. Nimati. Duta. Dibrugarh নহয় Dibrugarh বেলেগ কেন মই সেপাৰেটলি এনসার রিজনাল সেন্টার অফ এক্সেলেন্স that হবো আহিব পাৰে এনেকে কনসিডার the following statements regarding the recent initiatives of Inland Waterways Authorities of India cruise terminal at Dibrugarh and Nimati ভুল হল নাই at Bishwanath and Nimati ভুলবু তাত হয় আমাৰ cruise বুল থাকে যে cruise vessels বুলে থাকে আমাৰ রিসেন্টলি সরাইডো ক্রুজ হেৰিটাত পৰীক্ষা পে চৰ্চা কৰা নাই যে নৰেন্দ্ৰ মোদীয়ে রিসেন্টলি যে এই বছৰ ভেসেলখন নাম সরাইডো তো তেনেকুৱা আৰু তোমাৰ টুৰিষ্টৰ কাৰণে হস্পিটেলিটি সাপোজ ৰিভাৰ ক্ৰুজ অপাৰেশন ৰিভাৰ টুৰিজম বাহে তাৰ কাৰণে ওকে তো হেখিনি ক্ৰুজ টাৰ্মিনালছ এট কোড বিশ্বনাথ আৰু Nimati. এই দুটা বিশ্বনাথ আৰু নিমাটি 158 crore তো চাৰিটা প্ৰজেক্টস এগিটা ওকে মানে কিটা ন্যাশনাল ওয়াটারওয়ে আমাৰ ব্ৰহ্মপুত্ৰটো কিমান বাকি এটা কোশ্চেন 1 কি ন্যাশনাল ওয়াটারওয়ে 1
লিখি ল'বা কি হয় কোৱাচোন গংগা ভাগীৰথী হুগলী ৰিভাৰ চিষ্টেম গংগা ভাগীৰথী আহিব পাৰে মেচ দা ফলোইং 1 2 আৰু বাকিটা মই কম আছামৰ কিটা গংগা ভাগীৰথী হুগলী এটো কিমান জানানে কিলোমিটাৰ 1620 এটো 1620 নেশনাল ওয়াটারওয়ে 2 কোৰ ব্ৰহ্মপুত্ৰ জানা এটো কিমান 821 কিলোমিটাৰ 821 kilometer. Sorry, 891, huh? Not 21. It's 891. 81920 kilometer upor to and taller to 891 kilometer. Barak to kiman baru? Barak kiman? Anyone? Barak kiman? Barakor kiman national waterways target 1 ta lagai dia itu 121 Barak national waterway 16 অসমৰ কিটা মই জাস্ট কৈছো এটো কোৰ এন নেশনাল ওয়াটারওয়ে 31 কিহৰ কোৱাচোন কিবা কি জানা মেচটা ফলোইং আহিব পাৰে আমি 2 to 16 টো জানো এটো হৈছে তোমাৰ ধনহিৰি এটো 114 কিলোমিটাৰ আৰু এটা আছে এটো তোমাৰ 57 National Waterway 57 এটো কোৰ কোৰ হয় এটো National Waterway 57 কপিলি 50 kilometer okay কিবা মেসেজ ফলোইং আহিব পাৰে তো কানে ৰিভাৰ্স খিনি লগতে নেশনাল ওয়াটারওয়ে কোনটো হয় আৰু আছে আমাৰ বেকি আই হেবোৰ আছে মই হেবোৰ নাই না বাৰু বাট এগিটা মেজৰ ইন ইট ওয়াজ এ নিউজ তো হেকাৰণে ইম্পৰ্টেন্ট হৈ পৰে কিবা মেসেজ ফলোইং আহিব পাৰে মেসেজ ফলোইং নেশনাল ওয়াটারওয়েজ উইথ দ্য ৰিভাৰ্স তো জানিব লাগে এটো নেশনাল ওয়াটারওয়ে 1 ভাগীৰথী গংগা ভাগীৰথী হুগলী তোমালোকৰ ইউপি প্ৰয়াগৰাজৰ পৰা হালদিয়া ওয়েস্ট বেংগল তাৰপিছত এটো 891 ব্ৰহ্মপুত্ৰ নেশনাল ওয়াটারওয়ে 2 16 বাৰাক 121 নেশনাল ওয়াটারওয়ে 31 টো হৈছে ধনহিৰি আৰু 57 কপিলি আৰু আছে বাকি এটা খেল লিখিবা এইটা ইম্পৰ্টেন্ট হয় আৰু মেইনলি কিয় ইম্পৰ্টেন্ট প্ৰজেক্টস কিটা যে আনিলে ন এনেটো নাই না টুৰিজম তো হেবুটো আমি বুজিলো বাৰু টুৰিজম হস্পিটালিটি ৰিভাৰ ক্ৰুজ টুৰিজম কিবা কিবি বাট কি হস এনহান্স কাৰ্গো এণ্ড পেসেঞ্জাৰ মুভমেন্ট থ্ৰু ওয়াটাৰৱেজ প্ৰভাইডস এন এনভায়ৰনমেন্ট ফ্ৰেন্ডলি নহয় জানো আৰু কষ্ট ইফেক্টিভো হয় স্কিল ডেভেলপমেন্ট ৰিজনাল সেন্টাৰ অফ এক্সেলেন্স বগিবিলত উইল ক্ৰিয়েট স্কিলছ ওয়াৰ্কফোর্স ফৰ দ্য মেৰিটাইম সেক্টৰ এটা এটলিষ্ট ইয়াত চেণ্টাৰখন হলে আমাৰ মানুহে পঢ়িব ন পুনে সুনে যোৱাতকে ইয়াতে হ'ব তো projects are expected to generate employment opportunities ahibo tar karone strengthening connectivity multimodal connectivity through integration of ports highways and waterways strategic importance strengthen India's act east policy hoy to ami to kireman bostu he gom pao no etu hole etu hobo but ami jodi broader angle ba sao ekute khini ami dekhibo pao regional and global connectivity of northeast India promotion of tourism cruise terminals boost river tourism along the Brahmaputra
এটা টাৰ্মে আছে ৰিভাৰ ক্ৰুজ টুৰিজম এডভেঞ্চাৰ টুৰিজম এইটোতো জানাই ৰাইট মৰাণৰ ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি এই কোনটো ফেব্ৰুৱাৰীত হৈছিলে ন ফেব্ৰুৱাৰীত নেকি .2 kilometer stretch between Moran and Dimo. Kiman kilometer? So this becomes important. 4.2. Coordination with the Indian Air Force. Emergency landing operations of fighter aircraft. Northeastত প্ৰথমবাৰৰ বাবে হৈছে নালাগে এইটো হেডাখনৰ কথা ইম্পৰ্টেন্স অফ ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটিজ সিকিউৰিটি প্ৰিপেয়াৰডনেছ নহ'ব জানো ওৱান অফ দি মেইন বহুতকেইটাৰ কাৰণে হয় বাট ওৱান অফ দি মেইন সিকিউৰিটি প্ৰিপেয়াৰডনেছ ইফালে যদি এটেক হয় ৰাইট তো বিৰাট ষ্ট্ৰেটেজিক হয় জেগাটো সিকিউৰিটি প্ৰিপেয়াৰডনেছ ইন দ্য নৰ্থ ইষ্টাৰ্ণ ৰিজন Assam holds strategic importance because of its proximity to international borders. Such facilities improve rapid military deployment. Strategic importance of Northeast. Geopolitical significance due to location near neighboring countries. Countries kini karne to ei jaga to besi strategy ho jay. Mane proximity to the neighboring one. Infrastructure such as the Moran emergency landing facilities strengthen India's strategic posture. It enhances defense preparedness in sensitive border areas. Flexibility, fighter aircraft or military planes to operate directly from highways. ঠিক আছে কিমান কিলোমিটাৰ আছে 4.2 ৰিমন ৰাখিবা ডিজাস্টাৰ প্ৰিপেয়াৰডনেছ এইটোতো আমি চালো সিকিউৰিটি ফালৰ পৰা ডিজাস্টাৰ ফালৰ পৰাটো হয় ৰিলিফছ দিয়ে right so relief materials and rescue personnel aircraft can quickly support evacuation relief operation during disasters to ei gude to answer ki hobo security internal security falaba to hobo aru plus disaster management ro falaba ami etu eta approach likhibo paru paune paru no multi-purpose infrastructure military plus humanitarian purposes during peacetime they strengthen emergency preparedness during crisis they support defense operation ঠিক আছে এখিনি চাই লবা জাস্ট গুটেটো এটা ওভাৰভিউ আনিছো কাৰণে স্ট্ৰেটেজিক সিগনিফিকেন্সটো এটো প্ৰিলিমছৰ পৰা আমি ইমান নাই বাট পিছত যদি মেইনছৰ ক্ষেত্ৰত লিখিবলগীয়া হয় টু ইউ ক্যান ৰাইট আজি লাষ্ট এটো কিয় আনিবলগীয়া হ'ল এটো কোনো স্কিমছ এণ্ড প্ৰজেক্টছৰ ভিতৰত নহয় নপৰে ইয়াতে কৈ দিছো কাৰণ কিয় আনিছো কাৰণ এবাৰ ইউনিয়ন বাজেটখনত তোমালোকে যদি চাইছিলা আপগ্ৰেডেশ্যন অফ প্ৰিমিয়াৰ মেণ্টেল হেল্থ ইনষ্টিটিউচনছ এট ৰাঞ্চি আৰু তেজপুৰ ইনটু ৰিজনেল এপেক্স ইনষ্টিটিউচনলে আপগ্ৰেড কৰিবলৈ বাজেটত কোৱা হৈছিল তো আমাৰ তেজপুৰ আহিলে নে নিউজত তো হেকনো কেতিয়া এষ্টাবলিশ হৈছিল কি হয় তো উই নিড টু নো এবাউট ইট তো হেকাৰণে মই এটো আনিছো এটো আনাৰ বেলেগ একো মোটিভ নহয় ঠিক আছে তো সাউথ তেজপুৰ মেণ্টেল হস্পিটেলখন কি সনত এষ্টাবলিশ হৈছিল আগতে কি নামেৰে আছিল ইয়েস নিমহান্স উইল বি মডেল অন দা এক্সিস্টিং নিমহান্স ইন বেংগলুৰু এটো চাই লবা তোমালোকে যেটা বাজেট পঢ়া এখন বেংগলুৰুত আছে তো
এখন তোমাৰ নৰ্দাৰ্ণ ইণ্ডিয়াত নিমহান্স 2 বুলি এখন নৰ্দাৰ্ণ ইণ্ডিয়াত যাতে হয় তাৰ কাৰণে বাজেটত কোৱা হ'ল ঠিক আছে তাৰ লগতে এইটো তো লেটস গো তো এবাৰ মেণ্টেল হেলথৰ ওপৰত গুৰুত্ব দিছে হা তো মেণ্টেল হেলথৰ ওপৰত যি টেলিমানাস এইবোৰ যে আছে ন ইনিচিয়েটিভছ মই ছ'চাইটি ক্লাছত বুজাইছিলোঁ লাষ্ট ক্লাছত ছুইচাইডছ এইবোৰৰ ওপৰত টোল নাম্বাৰ্ছ বা স্কিম যিখিনি আছিলে তো মেণ্টেল হেলথৰ ওপৰত অকণমান চাবা ডাটা আহে নহয় কিমান মানুহে কি ছুইচাইড ৰেট কিমান এই বস্তুবোৰ ৰিপৰ্টত চাবা চোৱা oldest mental care institute in India কেইটা এষ্টাব্লিছ হৈছে চোৱা আমাৰ কি বুলি কয় মেণ্টেল হস্পিটেল পগলা ফাটে নকয় জানো অঁ সেইটোৱে তো সেইখন নামটো আগত বেলেগ আছিলে তেজপুৰ শোণিতপুৰ ডিষ্ট্ৰিক্ট অফ আছাম ইনিচিয়েলি set up কৰিছিলে তেজপুৰ লুনাটিক এজাইলাম এইটো ষ্টেটমেণ্টত আহিব পাৰে কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্টছ ৰিগাৰ্ডিং লোকপ্ৰিয় গোপীনাথ বৰদলৈ ৰিজনেল ইনষ্টিটিউট অফ মেণ্টেল হেল্থ অ'কে ইনিচিয়েলি ছেট আপ কৰিছিলে তেজপুৰ লুনাটিক এছাইলাম লুনাটিক মানে কি জানো নাই পাগল মিনিংটো মই কৈ দিছোঁ আণ্ডাৰ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট ইন 1876 1922ত ৰিনেম কৰিলে তেজপুৰ মেণ্টেল হস্পিটেল 1876 পৰা 1922ত ৰিনেম কৰিলে অ'কে ইণ্ডিপেণ্ডেঞ্চৰ পিছত গভৰ্ণমেণ্ট অফ আছাম মোৰ আণ্ডাৰত আহিলে পোষ্ট 1947 ঠিক আছে মই তোমালোকক এইকাৰণে আনিছোঁ জাষ্ট টাইম লাইনটো জানিবলৈ টাইম লাইনটো কেতিয়াবা সুধিয়ে দিয়ে এতিয়াতো আমি কেতিয়া এষ্টাব্লিছ হৈছোঁ আমি নাজানো ন কাৰণ আমাৰ দৰকাৰ নাই ন আমি কিয়নো জানিম বাট নিউজত আছিল ন তো সেইকাৰণে আনিছোঁ মই টাইম লাইন 1876ত হ'ল এষ্টাব্লিছ তাৰপৰা 1922ত তেজপুৰ মেণ্টেল হস্পিটেল হ'ল তাৰ আগত তেজপুৰ লুনাটিক এছাইলাম আছিলে 1940 ইয়াত আৰু এটা ইম্পৰ্টেণ্ট হৈ যায় চোৱা 1949ত লেট NC বৰদলৈ মানে নবীন চন্দ্ৰ বৰদলৈ নহয় আকৌ দেই এখেত হৈছে ননী চন্দ্ৰ বৰদলৈ became the superintendent হ'ল ঠিক আছে তালৈকে first psychiatrist in the country to receive the Padmasri award এটো আৰু এটা ডিটেইলছ প্ৰিলিমছ পাৰ্সপেক্টিভৰ পৰা first psychiatrist in the country to receive the Padmasri award from the government of India 1963 first psychiatrist হয় তাৰপৰা 1989ত কি হ'ল ৰিনেম কৰিলে এইটো অ'কে 1999ত নৰ্থ ইষ্টাৰ্ণ কাউন্সিললৈ হেণ্ড অভাৰ কৰা হ'ল বাট এতিয়া বৰ্তমান অন জুন 2007 টেকেন বাই দ্য মিনিষ্ট্ৰী অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আগৰবাৰ কি আছিলে কিমান চনত ষ্টেট গভৰ্ণমেণ্টৰ চলে গ'ল পোষ্ট ইণ্ডিপেণ্ডেঞ্চত গভৰ্ণমেণ্ট অফ আছামত গ'ল আৰু 2007ৰ 1 জুনৰ পিছৰ পৰা গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ আণ্ডাৰ আহিলে হ'লনে তো এতিয়া এখন আণ্ডাৰ কাৰ ষ্টেট গভৰ্ণমেণ্ট নেকি মনত ৰাখিবা আৰু এই গোটেইকেইটা টাইম লাইন এষ্টাব্লিছ কেতিয়া হৈছিলে ইনিচিয়েলি কি আছিল নামটো তাৰপিছত 1922ত কি হ'ল গভৰ্ণমেণ্ট অফ আছামত আছিলে তাৰপিছত এখেত ইয়াত আহিব পাৰে হা যেটো সুপাৰিনটেণ্ডেণ্ট আছিলে হস্পিটেলৰ সেই সময় আৰু পদ্মশ্ৰী পোৱা ফাৰ্ষ্ট সাইকিয়াট্ৰিষ্ট হয় 1989ত আজি আমি এইটো নামেৰেহে কওঁ আমি তেজপুৰ মেণ্টেল হস্পিটেল বুলি কওঁ কিন্তু একচুৱেলি নামটো এইটো লোকপ্ৰিয় গোপীনাথ বৰদলৈ ৰিজনেল ইনষ্টিটিউট অফ মেণ্টেল হেল্থ 1999ত নৰ্থ ইষ্টাৰ্ণ কাউন্সিললৈ গ'ল তাৰপিছত এতিয়া মিনিষ্ট্ৰী অফ হেল্থ আৰু ফেমিলি ৱেলফেয়াৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হাতত আছে ঠিক আছে থেংক ইউ ভালে গৈছে ন চাগে এইটো দেখি ঠিক আছে তো এই বস্তুখিনি যি আনিলোঁ মই আজি ন ক্লাছটোত কমপ্লিটলি নিউজৰ পৰা আনিছোঁ দেই এইটো জানুৱাৰীৰ পৰা ৰিচেণ্ট হৈ থকালৈকে যিমানখিনি মই পালোঁ আৰু টুইটাৰ হেণ্ডেল CMOৰ পেপাৰ অসম বাৰ্তা টাইমছ অফ ইণ্ডিয়া ইণ্ডিয়ান এক্সপ্ৰেছ মই য'ৰ পৰা যি খুচৰি পাইছোঁ যিমানখিনি বস্তু আছে
ইয়াৰ ভিতৰত কিছুমান মিছ আউট হৈ যাব পাৰে চ' সেইখিনি তোমালোকৰ কাম যাতে সেইখিনি তোমালোকে পঢ়া নিছে আৰু মই যিমান পাৰোঁ আৰু ট্ৰাই কৰিম উলিয়াবলৈ কিন্তু বৰ্তমান ইমানখিনি নিউজত আছিলে আৰু পাৰ্ট 1তো অলৰেডি গ'লেই 20টামান 21টামান স্কিমছ এণ্ড প্ৰজেক্টছ আৰু বাকী এইখিনি তো পৰীক্ষাৰ কাৰণে ইমানখিনি ইম্পৰ্টেণ্ট হৈ পৰে আৰু এইখিনি মানে হাই প্ৰবেবিলিটি আছে মানে আহা কাৰণ আপগ্ৰেড কৰা বুলি ক'লে ন এইটো PIBৰ হয় কি টেকঅৱেজ এইটো PIBৰ পৰা আনিছোঁ আপগ্ৰেড বুলি কোৱা নাই জানো তো ৰঞ্চি আৰু তেজপুৰ এনেকৈও আহিব পাৰে ইউনিয়ন বাজেট এনাউন্স দ্য আপগ্ৰেডেশ্যন অফ প্ৰিমিয়াৰ মেণ্টেল হেল্থ ইনষ্টিটিউশ্যন অফ হুইচ 2 states ৰঞ্চি আৰু তেজপুৰ কেতিয়াবা 2খন ষ্টেট আহিব পাৰে নহয় ঝাৰখণ্ড এণ্ড বিহাৰ বা ধৰা কিবা কিবি আহিব পাৰে কনফিউজিঙত মানে আমাক কনফিউজ কৰিবৰ কাৰণে তো ৰঞ্চি আৰু তেজপুৰ ঠিক আছে তো এইখিনি ইম্পৰ্টেণ্ট হৈ পৰে আৰু তাৰ ভিতৰত এইটো এক্সট্ৰাকৈ ইম্পৰ্টেণ্ট হৈ পৰে এজ এন এড অনছ মানে এইটো ঠিক আছে থেংক ইউ লাইফ মোক লাইভ এটা কৰা লাগিলে মাছ কি ফটোখন ভুতুৰি নিচিনা লাগিছে মোৰ